আকৌ কোনোবাই ধৰিছে অ ইংলিছতে লিখা মই পিয়ম ইংলিছত লিখা মানে ইংলিছতে লিখা মানে বুজোৱাটো অসমীয়াত বুজাম ইংলিছত অসমীয়া তামবোৰ ময়ো নেজানো বহুত মানে অ ঠিক আছে এই এই গোটেই বেচে ইংলিছতে হ'ব কওঁতে অসমীয়াত খাওঁ অসমীয়া তামবোৰ মই অসমীয়া মই ময়ো নেজানো বিশেষকৈ ক'ব গ'লে খালি ইণ্ডিকেশ্যন মানে অনুকলন সেইটো জানো অনুকলন আৰু ডিফাইনচিয়েচন মানে অৱকলা আমাৰ কেলৈ লেফ হৈ গৈছে হয় এতিয়া চ' আমি আগৰ ভিডিঅ' ক্লাছ দুটাত শিকিছিলোঁ ইণ্টি ডিফাইনচিয়েচন মানে কি আজিৰ পৰা ষ্টাৰ্ট কৰিম ইণ্টিগ্ৰেচন এতিয়া ডিফাইন চেচনৰ দিনত কৰে কেনেকৈ দিনত কৰে আমি গম পাইছিলোঁ ডিফাইন চেচনক এনেকৈ দিছে হয়নে আৰু ডিফেনচিয়েচন মানে মই তোমালোকক বিশেষ কোৱা নাছিলোঁ যদিও এটা কথা কৈছিলোঁ ডিফেনচিয়েচন মানে হৈছে ৰেট অফ চেঞ্জ বা আন ভাষাত ক'ব গ'লে কিবা এটা বস্তু ভঙা আন ভাষাত যদি কওঁ মই ডিফাইনচিয়েচন মানে সাধাৰণ ভাষাত যদি কওঁ কিবা এটা বস্তু ভঙা চবেই মিউট কৰি থবা আৰু কিবা দৰকাৰ হ'লে মোক ক'বা বা মেছেজ দিবা আৰু ইণ্টিগ্ৰেশ্যন মানে হৈছে কিবা এটা বস্তু গোটোৱা আমি ইয়াৰ আগত শিকিছোঁ ডিফাৰেঞ্চিয়েচন ডিফাৰেঞ্চিয়েচন মানে সাধাৰণ ভাষাত যদি মই ক'ব যাওঁ ভঙা কিবা এটা বস্তু ভঙা মেথছৰ ভাষাত ভঙা এনেই জেনেলটোতো সাঁতুৰি চাতৰিলৈ ভঙা নুবুজে আৰু ইণ্টিগ্ৰেচন মানে হ'ল গোটোৱা আৰু সাধাৰণ ভাষাত যদি মই কওঁ ইণ্টিগ্ৰেচন হোৱাট ইজ ইণ্টিগেশ্যন মই যদি এটা লাইনত ক'বলৈ যাওঁ হোৱাট ইজ ইণ্টিগেশ্যন ইণ্টিগেশ্যন বা অসমীয়াত কয় অনুকৰণ এইটো হৈছে ৰিভাৰ্চ প্ৰচেছ অফ ডিফাইনচিয়েচন এইটো মানে হ'ল ৰিভাৰ্ছ প্ৰচেছ অফ ডিফাইনচিয়েচন আমি অলৰেডি আগৰ ক্লাছকেইটাত গম পালোঁ ডিফাইনচিয়েচন মানে কি মই সেইকাৰণে দহ মিনিট আগতে ধুব কওঁ ঠিক আছে আমি আগৰ ক্লাছবোৰত গম পালোঁ ডিফাইনচিয়েচন মানে কি আজি আজিৰ পৰা আমি ষ্টাৰ্ট কৰিম ইণ্টিগেশ্যন হোৱাট ইজ ইণ্টিগ্ৰেচন মই যদি এটা শব্দত ক'বলৈ যাওঁ ৰিভাৰ্চ প্ৰচেছ অফ ডিফাইনচিয়েচন ডিফাইনচিয়েচনৰ ওল্টা প্ৰচেছটো আমি কেনেকৈ কি কি ডিফাৰেঞ্চিয়েচন কৰে অলৰেডি দুটা ভিডিঅ'ত মানে বেছিক যিমানখিনি তোমালোকৰ লাগিব গোটেইখিনি শিকালোঁ হাউ টু ডিফাৰেঞ্চিয়েট আৰু ডিফাৰেঞ্চিয়েট কি বস্তু এক্সুৱেল মিনিংটো সেইটো শিকোৱা নাই আৰু সেইটো নেলাগে বুলি কৈছোঁ বৰ্তমান সদ্যহতে যেতিয়া মেথছত ডিফাইনচিয়েচন পঢ়িম তেতিয়া আমি গম পাম হোৱাট ইজ ডিফাইনচিয়েচন আৰু ঠিক তেনেকৈ ইণ্ডিকেশ্যনো আমি বিশেষকৈ হোৱাট ইজ ইণ্ডিকেশ্যন ইমান ফ'কাছ নকৰোঁ জাষ্ট মই ক'ম আৰু ইণ্ডিকেশ্যন কি বস্তু কেনেকুৱা বস্তু কিন্তু আমি শিকিম হাউ টু ইণ্টিগ্ৰেট কিবা এটা বস্তু কেনেকৈ ইণ্টিগ্ৰেট কৰা হয় সেইটো শিকিম আৰু সাধাৰণ ভাষাত যদি তোমালোকক প্ৰশ্ন কৰে ইণ্ডিকেশ্যন শিকিলে কিনো ইণ্ডিকেশ্যন মানে কি ৰিভাৰ্চ প্ৰচেছ অফ ডিফাইনচিয়েচন মানে ডিফাইনচিয়েচনৰ ওল্টা বস্তু মানে ধৰি লোৱা কিবা এটা বস্তু আছে এইটো এটা কিবা এটা বস্তু সেই বস্তুটোক তুমি ডিফাইনচিয়েট কৰি দিলা ডিফাইনচেট কেনেকৈ কয় গম পালোঁ আমি আগৰ ভিডিঅ'বোৰত ডিফাইনচিয়েট কৰি দিলা বেলেগ এটা বস্তু পালা ঠিক আছে বেলেগ এটা বস্তু পালোঁ তেন্তে এই বস্তুটোক এইবাৰ এই বস্তুটোক ইণ্টিগ্ৰেট যদি কৰি দিয়া ইন্টিগ্ৰেট যদি কৈ দিয়া এই আগৰ বস্তুটো পাই যাবা কথাটো বুজি পাইছানে মই এনেই ইষ্টাৰ্ট কৰা নাই মেথছৰ ভাষাত ষ্টাৰ্ট কৰা নাই জাষ্ট মই এনেই লজিকটো কৈছোঁ ডিফাইনচিয়েচন মানে কি ক'লোঁ মই তেন্তে কিবা এটা বস্তু আছে তাক ভাঙি তাক ডিফাইনিয়ে ডিফাইনচিয়েচন কৰি ধৰি লোৱা এ নামৰ বস্তু এটা আছিলে তাক ডিফাইনচিয়েচন কৰি বি পালোঁ এতিয়া যদি মই বিক ইণ্টিগ্ৰেট কৰি দিওঁ কেনেকৈ কৰিম কি কৰিম সেইবোৰ শিকাম বাৰু এনে জাষ্ট মই লজিকটো কৈছোঁ ইণ্টিকেট যদি কৈ দিওঁ ইণ্ডিকেশ্যন কৰি দিওঁ তেন্তে এ পাই যাম সেইকাৰণে ইয়াত কৈছোঁ মই হোৱাট ইজ ইণ্ডিকেশ্যন ইণ্টিগেশ্যন ইজ এ ৰিভাৰ্চ প্ৰচেছ অফ ডিফাইনচিয়েচন ঠিক আছে এতিয়া ইণ্ডিকে ইণ্ডিকেশ্যনৰ পকা কেইটা আছেনো ইণ্ডিকেশ্যনক কেইটা ভাগত ভাগ কৰিব পাৰি ইণ্টিগেশ্যনক বেচিকেলি দুটা ভাগত ভাগ কৰিব পাৰি এটা হৈছে ডেফিনিট ইণ্টিকেশ্যন লিখি যাবা দেই লিখি যাবা মোৰ সমানে সমানে লিখি যাবা ডেফিনিট ইণ্টিকেশ্যন আৰু নহ'লে ক'ৰবাত মই ৰৈ দিম একে ইণ্ডিকেশ্যন কিনো ডেফিনিট ইণ্ডিকেশ্যন আৰু এটা হৈছে ইনডেফিনিট ইণ্ডিকেশ্যন কিনো ইনডেফিনিট ইণ্ডিকেশ্যন সেইবোৰ মই ক'ম বাৰু প্ৰথমটো আগতে ইনডেফিনিট লিখা ইনডেফিনিট ইণ্ডিকেশ্যন আৰু ডেফিনিট ইণ্ডিকেশ্যন কিন্তু ই কিনো ইণ্টি ইনডেফিনিট কিন্তু কিনো ডেফিনিট সেইবোৰ আমি গম পাম তেন্তে যদি এটা ভাষাত কওঁ হোৱাট ইজ ইণ্টিগ্ৰেশ্যন ইণ্টিগ্ৰেশ্যন ইজ দ্য ৰিভাৰ্চ প্ৰচেছ অফ ডিফাইনচিয়েচন মানে আমি ডিফাইনচিয়েচন মানে কি শিকিলোঁ তাৰ উল্টা প্ৰচেছটোকে ইণ্ডিকেশ্যন বুলি কয় মানে বেচিকেলি এটা বস্তু আছে এ তাক যদি মই ডিফাইনচিয়েট কৰি দিওঁ আৰু বেলেগ এটা বস্তু পালোঁ বি তেন্তে মই বিক যদি ইণ্টিগ্ৰেট কৰোঁ তেন্তে এ পাম আজি মই ক্লাছটো যিমান পাৰোঁ লাহে লাহে যাবলৈ চেষ্টা কৰিম কাৰণ নতুন বস্তু হ'লেও কাৰোবাৰ যদি কেউন থাকে সুধিবা মোক আৰু ইয়াক অসমীয়াতকৈ অনুকূলন আৰু ইয়াক বেচিকেলি দুটা ভাগত ভগাব পাৰি ত' কোনোবাই স্ক্ৰীণ চাৰ নকৰিবা মোৰ স্ক্ৰীণ চাই বন্ধ হ'ল ন কোনোবাই স্ক্ৰীণ চাৰ কৰি দিলে এক মিনিট হ'বা মোৰ স্ক্ৰীণ চাৰ কোনোবাই বন্ধ কৰিলে নাই দেখি আছেনে তোমালোকে গম পাইছো চোনচোন কোন জানো স্ক্ৰীণ চেয়াৰ নকৰিবা নলব মই হেৰি কৰি দিম লেফ লেফ্ট কৰি দিব লাগিব স্ক্ৰীণ চাৰ নকৰিবা বেলেগে স্ক্ৰীণ চাৰ নকৰিবা কোনো স্ক্ৰীণ চেৰ নকৰিবা এতিয়া আহিছে ন কোনবাই স্ক্ৰীণ চাৰ কৰি দিছিলে এতিয়া বাৰু হেৰি কৰা নাই আকৌ স্ক্ৰীণ চাই বেলেগে নকৰিবা আৰু বাৰু তোমালোকে ষ্টুডেণ্টে এড হোৱা বুলি মই একো ছেটিংবোৰ চেঞ্জ কৰি নথ ঠিক আছে এইটো দি ই দেই ঠিক আছে তেন্তে আমি গম পালোঁ হোৱাট ইজ ইণ্টিকেশ্যন ইণ্ডিকেশ্যন ইজ দা ৰিভাৰ্ছ প্ৰচেছ অফ ডিফাইনচিয়েচন মানে ডিফাইনচিয়েচনৰ উল্টা প্ৰচেছটোৱে হৈছে ইণ্টিগেশ্যন আৰু যদি সাধাৰণ ভাষাত যদি মই ক'বলৈ যাওঁ ইণ্টিগেশ্যন কেইটা ভাগত ভগাব পাৰি দুটা ভাগত এটা হৈছে ইনডেফিনিট ইণ্ডিকেশ্যন আৰু এটা হৈছে ডেফিনিট ইণ্টিকেশ্যন এতিয়া কথা হ'ল ইনডেফিনিট আৰু ডেফিনিট মানে নেকি ইনডেফিনিট আৰু ডেফিনিট মানে নেকি মই যে কৈছোঁ ইনডেফিনিট ইণ্ডিকেশ্যন আৰু ডেফিনিট ইণ্ডিকেশ্যন তাৰ মানেনো কি য'ত লিমিট দিয়া থাকে এতিয়া আকৌ নতুন শব্দ এটা আহিলে লিমিট মানে কি চবেই ধৈৰ্য ধৰি থকা চবেই এটা এটা শব্দ প্ৰত্যেকটো শব্দ বুজি পাবা লিমিটছ আৰ নট গিভেন একদম অকণমান ধৈৰ্য ধৰক চবেই প্ৰত্যেকটো বস্তু বুজি পাবা আৰু এইটো হৈছে লিমিটছ আৰ গিভেন লিমিটছ মানে কি মই কৈ আছোঁ চব এটা এটা শব্দ বুজি পাবা ইণ্টিগ্ৰেশ্যন মানে হ'ল ৰিভাৰ্চ প্ৰচেছ অফ ডিফাইনচিয়েচন ডিফাইনচিয়েচনৰ ওল্টা প্ৰচেছটোৱে হৈছে ইণ্টিগ্ৰেচন সেইটো কথা গম পালোঁ ইণ্টিগেশ্যনক বেচিকেলি দুটা ভাগত ভগাওঁ এটা হৈছে ইনডেফিনিট ইণ্টিগেশ্যন আৰু এটা হৈছে ডেফিনিট ইণ্টিগেশ্যন ইনডেফিনিট ইণ্টিগ্ৰেশ্যনত লিমিট দিয়া নাথাকে লিমিটছ আৰ নট গিফেন ইনডেফিনিট ইণ্ডিকেশ্যনত লিমিট দিয়া নাথাকে আৰু ডেফিনিট ইণ্ডিকেশ্যনত লিমিট দিয়া থাকে লিমিট মানে কি জাষ্ট ভেলু দুটা ভেলু কেনেকুৱা ভেলুবক লিমিট বুলি কয় মই ক'ম বাৰু লিমিট মানে দুটা ভেলু জাষ্ট ইনডেফিনিট ইণ্ডিকেশ্যনত লিমিট দিয়া নাথাকে আৰু ডেফিনিট ইণ্ডিকেশ্যনত লিমিট দিয়া থাকে এইডোখৰলৈকে ক্লিয়াৰ এতিয়া তেন্তে ইণ্টিকেশ্যন যে মই ইণ্টিকেশ্যন কৈ আছোঁ আমি যে ডিফাইনচেচন বুলি ক'লে আমাৰ মনলৈ কি আহিব তেন্তে মই দুটা ভিতৰত তোমালোকক শিকাল নহয় ডিফাইনচেচন বুলি ক'লে তেন্তে মনলৈ তোমালোকৰ আহিব ডিফাইনচেচনৰ মানে এনে এই চিম্বলটো আহিব হয়নে ঠিক তেনেকৈ যদি মই ইণ্টিগেশ্যন বুলি কওঁ ইণ্ডিকেশ্যন বুলি ক'লে আমাৰ মনলৈ কোনটো চিম্বল আহিব লাগিব ইণ্টিকেশ্যনৰ চিম্বলটো কেনেকুৱা চোৱা চিম্বলটো হৈছে এইটো হাপডালৰ নিচিনা হাপডাল নহয় বাৰু বেছিকৈ কিতাপত এনেকৈ এনেকৈ থিয়কে থাকিব এনেকুৱা টাইপত থাকিব এইটো ঠিক আছে এইটো কাৰ চিম্বল ইণ্টিগ্ৰেশ্যনৰ আৰু আমি যে আগতে শিকিছিলোঁ এইটো কাৰ চিম্বল ডিফাইনচিয়েচনৰ তেন্তে এটা আনটোৰ ওলোটা আৰু ইণ্টিগ্ৰেচনৰ দুটা ভাগ আছে এটা হৈছে ইনডেফিনিট ইণ্টিগ্ৰেচন আৰু এটা ডেফিনিট ইণ্টিকেশ্যন ইনডেফিনিট ইণ্ডিকেশ্যনত লিমিট দিয়া নাথাকে আৰু ডেফিনিট ইণ্ডিকেশ্যনত লিমিট দিয়া থাকে ঠিক আছে এতিয়া লিমিট মানেনো কি চোৱা এই এই ইয়াৰ এই এই তলত আৰু ওপৰত দুটা ভেলু লিখি দিব সেই ভেলুকেইটাকে লিমিট বুলি কয় আৰু সেইকেইটা যদি দিয়া নাথাকে তেতিয়া ইনডেফিনিট বুলি ক'ব আৰু দিয়া যদি থাকে ডেফিনিট বুলি ক'ব মানে এইডাল যে লিখিব কেতিয়াবা ইয়াৰ তলত এক আৰু ওপৰত দুই তেনেকৈ দুটা ভেলু দিয়া থাকিব এই ভেলুবোৰকে লিমিট বুলি কয় এইটো আৰু এইটো এইটো তলত থকাটোক ল'ৱাৰ লিমিট বুলি কয় ওপৰত থকাটোক আপাৰ লিমিট বুলি কয় মই এইটো ক'ম বাৰু অলৰেডি তেন্তে এইডোখৰলৈকে বুজা ইণ্ডিগ্ৰেশ্যন মানে হৈছে ডিফাইনচিয়েচনৰ ওল্টা প্ৰচেছ ইয়াৰ দুটা ভাগ আছে ইনডেফিনিট ইণ্টিগ্ৰেচন আৰু এটা হৈছে ডেফিনিট ইণ্টিগ্ৰেশ্যন ইনডেফিনিটত কোনো ধৰণৰ লিমিট দিয়া নাথাকে আৰু ডেফিনিটত লিমিট দিয়া থাকে চিম্বলটো হৈছে ইণ্টিগ্ৰেশ্যন মানে চিম্বলটো হৈছে এইটো আৰু ইয়াত যদি কিবা ভেল্যু লিখি দিওঁ ধৰি লওক দুই আৰু চাৰি তেন্তে এইটো কি বুলি ক'ব ডেফিনিট কাৰণ ইয়াত দুটা ভে লিমিট দিয়া আছে এইবোৰ কি বুলি কয় লিমিট বুলি কয় আৰু যদি একো লিখা নাথাকে ইয়াত একো লিখা নাথাকে অকল এনেকৈ থাকে এইটো কি বুলি ক'ব ইনডেফিনিট বুলি ক'ব ইয়াত কোনো ধৰণৰ ভেলু নাই ঠিক আছে তেন্তে ইণ্টিগ্ৰেশ্যনৰ সহায়ত কি কৰে চোৱা মই ইণ্টিগ্ৰেশ্যন ইমান কি বস্তু সেইটো মেথছত ক'ম এনেই জেনেৰেলি কৈছোঁ ইণ্টিগ্ৰে ইণ্টিগ্ৰেচনৰ সহায়ত কি কৰে চোৱা ধৰি লোৱা তোমাৰ আমি জেনেৰেলি জানো নহয় এক্স এক্সিছ আৰু ৱাই এক্সিছ জানো নহয় সকলোৱে জানো নাইনৰ পৰা পঢ়ি আহিছোঁ কাতি যেন কৰিলে ইয়াত ধৰি লোৱা যিকোনো এডাল কাফ এডাল আছে মানে কাফ মানে ৰেখা লেখ এডাল আছে এনেকুৱা যিকোনো ধৰণৰ লেখ এডাল আছে এতিয়া এই লেখডালে এই লেখডালে এক্স এক্সিছৰ লগত এক্স এক্সিছৰ লগত কিমানটো কিমানটো এৰিয়া বনাইছে বা কিমানটো এৰিয়া সৃষ্টি কৰিছে কিমানটো এৰিয়া সৃষ্টি কৰিছে সেইটো উলিয়াবলৈ আমাক ইণ্টিগ্ৰেশ্যন লাগে মানে ইণ্টিগ্ৰেশ্যনৰ হাইত বেচিকেলি আমি এৰিয়া কেলকুলেট কৰিব পাৰোঁ যিকোনো এডাল কাফৰ এৰিয়া কেলকুলেট কৰিব পাৰোঁ ইণ্টিগ্ৰেশ্যন মানে কিবাখিনি বস্তু গোটাম মানে আমি ইয়াৰ প্ৰত্যেকটো অংশক গোটাই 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 গোটেই হ'ল বস্তুটো এৰিয়া কেলকুলেট কৰিম সেইটো হৈছে ইণ্টিগ্ৰেশ্যন আৰু কি কি বস্তু আৰু ক আৰু নাজানিলে হ'ব ইণ্ডিকেশ্যন কি বস্তু এইটো আমি জেনেৰেলী মেটছত পঢ়িম এতিয়া ইণ্ডিকেশ্যন মানে ইমান দুখৰ জানি লোৱা ইণ্ডিকেশ্যন হ'ল ৰিভাৰ্চ প্ৰচেছৰ ডিফাইনচিয়েচন আৰু ইণ্ডিকেশ্যনক দুটা ভাগত বঢ়াব পাৰি ইণ্ডেফিনিট ইণ্ডিকেশ্যন আৰু আনটো হৈছে ডেফিনিট ইণ্ডিকেশ্যন চিম্বলটো হৈছে এইটো ইণ্ডিকেশ্যনৰ আৰু তাৰ তলৰ আৰু ওপৰে যদি দুটা ভেলু লিখি দিয়া থাকে তেতিয়া ক'ব ডেফিনিট আৰু এই ভেলুবোৰক ক'ব লিমিট বুলি ক'ব মানে লিমিট দিয়া থাকিলে ডেফিনিট আৰু যদি লিখি নিদিয়ে এনেকৈ দিয়ে তেন্তে সেইটো ক'ব ইনডেফিনিট ইনডেফিনিট ডেফিনিট প্ৰায় একেধৰণৰ হ'ব আমি একেধৰণে অংকবোৰ কৰিব লাগিব ডেফিনিটত খালী লাষ্টত এটা দুটা ষ্টেপ বেছি হ'ব বা এটা বা দুটা ষ্টেপ বেছি হ'ব জাষ্ট ভেলুকেইটা পোট কৰিব লাগে কেনেকৈ পুট কৰি শিকাম বাৰু ভেলুকেইটা পোট কৰিব লাগে ইনডেফিনিট ডেফিনিট ফৰ্মুলা চমোলা চব একেই ছেইম টু ছেম একেই কোনোবা মেছেজ দিছিলে নে নহয় কোনোবা এড হোৱা এনচাৰ লাগিব কোনোবা এড হৈছিলে নহয় জইন নাই হোৱা দেখোন হ'বা জইন আকৌ ক্লিক কৰা লিংকটোত ৰ'বা দে কোনোবা ৱেইটিঙত আছে নিচাৰিছোঁ থাকিব নোৱাৰোঁ ঠিক আছে তোমালোকে সেইটো সময়লৈকে এইকেইটা নোট কৰি লোৱা মই যেনেকৈ লিখিছোঁ কেইটা লিখা নহ'লে কোনোবাই স্ক্ৰীণশ্বট ল'লেও লৈ লোৱা মেছেজ দি আছে দুয়োজন লিখা হৈছে ঠিক আছে মোক দুজন তিনিজনে মেছেজ দি আছে জইন হ'ব পৰা নাই দিনটোত জইনটোতো হ'ব পাৰিব লাগে একো নাই দিনটোতো একো নাই মই একচেপ্ট নকৰাকৈ যে তাত খাই গৈছোঁ হ'বা মই একেটা লিংকতে এক মিনিট ৰ'বা হা একেটা লিগতে ক্লাছ কৰি আছো জইন হ'ব পৰা নাই কৈছে এক মিনিট ৰ'বা হা এক মিনিট ওৱেট মোক দুজন মানে মেছেজ দি আছে জইন হ'ব পৰা নাই কৈছে এতিয়া আকৌ ট্ৰাই কৰাচোন তাকে জইন জইন হ'ব পৰা নাই বুলি কৈছে নতুনকৈ এধুৱাজনে এইখিনি লিখি লোৱাচোন ঠিক আছে ইণ্ডিকেশ্যন মানে হ'ল ৰিভাৰ্চ প্ৰচেছ অফ ডিফাইনচিয়েচন আৰু ইণ্ডিকেশ্যনৰ দুটা ভাগত ভগা ইণ্ডেফিনিট ইণ্টিকেশ্যন ডেফিনিট ইণ্ডিকেশ্যন ইণ্ডেফিনিত মানে লিমিট য'ত দিয়া নাথাকে লিমিট মানে কি কলো ইণ্ডিকেশ্যনৰ চিম্বলটো হৈছে এইটো বেছি বেকাৰ হ'ল চিম্বলটো হৈছে এইটো আৰু তলেৰে ওপৰে যদি দুটা ভেলু লিখা থাকে সেইকেইটা কয় লিমিট আৰু লিমিটকেইটা দিয়া নাথাকিলে সেইটোক ক'ব ইণ্ডেফিনিট ইণ্ডিকেশ্যন আৰু লিমিটকেইটা দিয়া থাকিলে সেইটোক ক'ব ডেফিনিট ইণ্ডিকেশ্যন এতিয়া ইণ্টিকেশ্যন বুলি ক'লে আমাৰ চিম্বল এইটো এইটোৰ কথা মনলৈ আনিব লাগিব ঠিক আছে এতিয়া আমি ইণ্ডিকেশ্যন মানে আমি ইমান নিশিকোঁ আৰু ইণ্ডিকেশ্যন কি বস্তু ইমান নিশিব আমি এতিয়া কেনেকৈ ইণ্টিকেশ্যন কৰে সেইটো শিকিম মানে আমি শিকিম হাও টু ইণ্ডিকেট এতিয়া সেইদিন লগাবা হাও টু ইণ্ডিকেট আগতে যেনেকৈ শিকিছিলোঁ হাউ টো ডিফ্ৰেঞ্চিয়েট আজি শিকিম আমি ঠিক তেনেকৈ হাউ টো ইণ্ডিকেট মানে গানটো কেনেকৈ প্লে' কৰে সেইটো শিকিম মানে ইউটিউবত গান এটা কেনেকৈ বজায় সেইটো শিকিম কেলৈ বাজিছে বা কিয় বাজিছে তুমি সেইটো চাৰ্চ কৰাৰ লগে লগে সেইটো নিশিক ঠিক আছে সেইটো আমি মেথছত শিকে ইয়াতে এইটো ফৰ্মুলা বেছি হয় এই টপিকটো বেছি টান নহয় মইতো বৰ বেকাহোঁ এতিয়া ইয়াৰ প্ৰথম ফৰ্মুলাটো হৈছে প্ৰথম আমি এতিয়া যিখিনি ফৰ্মুল লিখিম সেইখিনি ইণ্টিগ্ৰেশ্যনৰ ইনডেফিনেটেই হওক বা ডেফিনিটেই হওক ফৰ্মুলা একে ধৰণৰ কথাটো বুজি পাইছানে ডেফিনিট বুলি কৈ দিয়াৰ লগে লগে লাষ্টত জাষ্ট দুটা ফৰ্ম ষ্টেপ বাঢ়ি ষ্টেপ বাঢ়ি যাব বাকী ইয়াৰ কাৰণে বেলেগ ফৰ্মুলা ইয়াৰ কাৰণে বেলেগ ফৰ্মুলা নহয় বুজি পাইছা মানে একে ধৰণৰ গোটেইখিনি ফৰ্মুলা একেখিনিয়ে কাম কৰিব জাষ্ট লাষ্টত দুটা ষ্টেপ বাঢ়িব সেইটোৱে আমাৰ পাৰ্থক্য এতিয়া ইয়াৰ সদায় বেছিক একদম চবতকৈ ইম্পৰ্টেণ্ট ফৰ্মুলাটো হৈছে ইণ্টিগ্ৰেশ্যনৰ সেইটো হৈছে ইণ্টিগেশ্যন অফ এক্স এন এক্স টু ডি পাৱাৰ এন আৰু লগত ডি এক্স লিখে ডি এক্স মানে ডি এক্সৰ ৰেচপেক্টত ইণ্ডিকেশ্যন কৰিছোঁ আগতে আমি যেনেকৈ তলত লিখোঁ ডি এক্স মানে মানে আমাৰ ইয়াৰ মিনিংটো কি আছিলে এনেকৈ যে আমি লিখোঁ ইয়াৰ মিনিংটো কি আছিলে মই কৈছিলোঁ ন ডিফাইনচিয়েচনত আমি এক্সৰ ৰেচপেক্টত ডিফাইনচিয়েচন কৰিছোঁ হয়নে আৰু ইয়াত আমি যে এনেকৈ ডি এক্স লিখিম তাৰ মিনিংটো কি এক্সৰ ৰেচপেক্টত ইণ্ডিকেশ্যন কৰিছোঁ ক্লিয়াৰ ইয়াত আমি তলত লিখা মানে এক্সৰ ৰেচপেক্টত ডিফাইনচিয়েচন কৰিছোঁ ইয়াত ডি এক্স লিখা মানে এক্সৰ ৰেচপেক্টত ইণ্ডিকেচন কৰিছোঁ সদায় লিখিব লাগিব ঠিক আছে বেচিক ফৰ্মুলা এইটো সকলোৱে চকুৰ আগত মনত থাকিব লাগিব এতিয়া আমি বেচিকেলি ফৰ্মুলাখিনি যে লিখিম ফৰ্মুলাখিনি লিখিম ইন ইনডেফিনিটৰ কাৰণে সেইখিনিয়ে ডেফিনিটৰ কাৰণেও কাম কৰিব ঠিক আছে ইকুৱেল টু এক্স টু দি পাৱাৰ এন প্লাছ ওৱান ডিভাইডেড বাই এন প্লাছ ওৱান এইটো এইটো হ'ল প্ৰথম বেচিক ফৰ্মুলা প্ৰথম ফাৰ্ষ্ট ফৰ্মুলা ঠিক আছে ধুনীয়াকৈ লিখি পেলাই বাকচ বনাই দিয়ে কেনেকৈ এপ্লাই কৰিম কি কৰিম সেইবোৰ শিকাম বাৰু প্ৰথম এইটো ফৰ্মুলা এইটো হ'ল ইণ্টিগেশ্যনৰ চিম্পল আমি কাক ইণ্টিকেচন কৰিছোঁ এক্সটো দি পাওঁ এনক কৰিছোঁ আৰু ডি এক্সটো সদায় আহিব ডি এক্সটো কি আহিব সদায় আহিব আৰু ইয়াৰ ফৰ্মুলাটো কি এক্সটো দিব এন প্লাছ ওৱান ডিভাইডেড বাই এন প্লাছ ওৱান ঠিক আছে এতিয়া যে মই ইনডেফিনিটাৰ ডেফিনিট কৰিছিলোঁ কিনাতে তোমালোকে কথা এটা লিখি ল'বা নিজে বুজিবলৈ ইণ্ডেফিনিট ইণ্টিগ্ৰেচনত কিনা এটা কথা এটা লিখি ল'বা ছাৰ স্ক্ৰীণখন অহা নাই বোলে স্ক্ৰীণ নাযোৱা নেকি স্ক্ৰীণ চাইপ বন্ধ হ'লনে স্ক্ৰীণ চাইপ বন্ধ হ'লনে আহিছে তোমাক কিবা এটা প্ৰব্লেম হৈছে নেকি চোন আহিছে কৈছে তোমাৰ কিবা এটা জোনু ক'লে কিবা প্ৰব্লেম হ'ল তোমাৰ হ'লেচোন আহিব লাগে ইনডেফিনিট ইণ্ডিকেশ্যনত কিনাত এটা কথা লিখি ল'বা আৰ্বিতেৰী কনষ্টেণ্ট ভালকৈ ধৰিব পৰা নাই অঁ তোমালোকৰ এনেকৈ মোবাইলটো সৰুকৈ ওলাইছে চাগৈ তলত হয় ন সেই য'ত ওলাইছে সেইটো চুই দিয়া সেইটো চুই দিয়াৰ লগে লগে ডাঙৰ হৈ যাব ডাঙৰ হৈ যোৱাৰ লগে লগে তাক প্ৰিণ্ট কৰি দিয়া মই কি কৰিছোঁ বুজি পালানে তোমালোকৰ সৰুকৈ ওলাইছে চাগৈ তোমালোকে য'ত সৰুকৈ ওলাইছে তাত চুই দিয়া চুই দিয়াৰ লগে লগে সেইখন ডাঙৰ হৈ যাব আৰু তাক প্ৰিণ্ট কৰি লোৱা মই এইটো কি লিখিলোঁ কৈছোঁ ইণ্টিগ্ৰেচন এক্স টুটিপৰা এন ডি এক্স আৰু ইয়াৰ হেৰিটো হৈছে ফৰ্মুলাটো আনচাৰ হৈছে এক্স টু দি পাৱাৰ এন প্লাছ ওৱান মানে ওপৰত এন থাকিলে মানে তিনি থাকিলে তাৰ লগত এক এটা যুগ হৈ যাব ডিভাইডেড বাই ঠিক তেনেকৈ পাৱাৰখিনিও তলত লিখিব লাগে যেনেকৈ আছে এটা এক্সাম্পল কৰিলে গম পাবা ইয়াত কিনাৰতে মই আৰু এটা বস্তু লিখিব কৈছোঁ সেই বস্তুটো মই ভালকৈ লিখিছোঁ ইনডেফিনিট ইণ্ডিকেশ্যন আৰবিটেৰী কনষ্টেণ্ট আৰ্বিটেৰী কনষ্টেণ্ট আৰ্বিটেৰী কনষ্টেণ্ট মানে জেনেৰেলি ব্ৰেকেটত লিখি ল'বা চি যোগ কৰিব লাগে মানে এড কৰিব লাগে আমি যেতিয়া ইনডেফিনিট কৰিম ইনডেফিনিট কাক কয় জানা নহয় এনেকৈ অকল এই চিন্তালৈ থাকিব ইয়াৰ তলে ওপৰে একো ভেলু নাথাকে আৰু যেতিয়া সেই ইণ্ডিকেশ্যনটো কৰিম যেতিয়া লাষ্টত যিটো আনচাৰ পাম তাৰ লগত প্লাছ চি কৰিব লাগিব আৰ বি টি কনষ্টেণ্ট সেইটো কেলে কৰিব লাগে মেথছত গম পাবা আৰু ডেফিনিট ইণ্ডিকেশ্যনত ময়ো অংক কৰোঁতে কৈ দিম বাৰু কেলৈ কৰিব লাগে ডেফিনিট ইণ্ডিকেশ্যনত আৰ বি টি কনষ্টেণ্ট মানে এটা জাষ্ট কনষ্টেণ্ট এটা জাষ্ট ভেলু ডেফিনিট ইণ্ডিকেশ্যনত মানে চি যোগ কৰিব নালাগে এড কৰিব নালাগে যোগ কৰিব নালাগে এইটো কিনা ক'ৰবাত লিখি থকা অংক কৰোঁতে বুজিব পাৰে এইটো ইনডেফিনিটত প্লাছ চি লিখিব লাগে আৰু ডেফিনিটত প্লাছ চি লিখিব নালাগে এতিয়া মই এটা এক্সাম্পুলৰ সহায়ত চব চব কথা ক্লিয়াৰ হৈ যাব মই যুঁজ ধৰি লোৱা এটা এক্সাম্পুল লৈছোঁ একজাম্পল নম্বৰ ওৱান ইণ্টিগ্ৰেশ্যন অফ এক্স স্কোৱাৰ ডি এক্স সদায় ডি এক্সটো লিখিব লাগিব এতিয়া আমি কাক ইণ্টিগেশ্যন কৰিব লাগে ইণ্টিগ্ৰেশ্যন অফ এক্স স্কোৱাৰ ডি এক্স এক্স স্কোৱাৰক ইণ্ডিকেশ্যন কৰিব লাগে তেতিয়া এক্স স্কোৱাৰ ইণ্টিগ্ৰেশ্যন কৰিবলৈ তোমালোকে এই ফৰ্মুলাটোৰ লগত মিলাই চোৱাচোন এক্সৰ ওপৰত পাৱাৰ ওপৰত যিটো থাকে সেইটো কি বুলি কয় এন বুলি কয় তেনেকৈ মই যদি চাবলৈ যাওঁ ইয়াত এন অ' ভেলিউ কিমান আছে এন অ' ভেলিউ কিমান আছে ইয়াত দুই আছে হয়নে এইটো দুই এক্স স্কোৱাৰ লিখিছোঁ নহয় তেন্তে এইটো যদি ইণ্টিগ্ৰেশ্যন কৰোঁ আমি কি লিখিব লাগিব এক্স আৰু কি হৈ যায় পাৱাৰটো যিটো থাকে তাৰ লগত এক এটা যোগ হৈ যায় যেতিয়া এন আছিলে তেতিয়া কি হয় এন প্লাছ ওৱান হয় তেন্তে যেতিয়া দুই আছে তেতিয়া কি হ'ব টু প্লাছ ওৱান হ'ব কথাটো বুজি পালা যিটো পাৱাৰ থাকে তাৰ লগত একেটা যুগ হয় আগতে ডেফিনে ডিফেনচিয়েচনত কি আছিলে মাইনাছ হয় মনত পেলাবা ইয়াত কি হয় পাৱাৰ এন থাকিলে এক্স কিউব বাই থ্ৰী ইণ্ডিকেশ্যন আগতে শুনিছোঁ শিকিছা ভাল কথা অঁ অঁ মানে এইটো চায়ে গম পাইছা অঁ ঠিক আছে ডিভাইডেড বাই ইয়াত কি হ'ব তেন্তে তলত কি হ'ব এন প্লাছ ওৱান মানে ওপৰৰ এক্সৰ ওপৰত যিটো পাৱাৰ হয় সেইটো তলতো লিখিব লাগে মানে টু প্লাছ ওৱান তলতো লিখিব লাগিব ঠিক আছে ইয়াৰ এনৰ ভেল্যু কিমান বুলি ক'লোঁ মই দুই বুলি ক'লোঁ কাৰণ এক্সৰ ওপৰত যিটো থাকে সেইটোকে এন বুলি কয় ঠিক আছে আৰু লগত মই ইণ্ডিকেশ্যনত কি লিখিব লাগে বুলি ক'লোঁ এইটো যিহেতু ইনডেফিনিট ইণ্ডিকেশ্যন কেলৈ কাৰণ ইয়াতো ভেল্যু নাই একো ইয়াতো একো ভেল্যু নাই আৰু এনেকুৱা সদায় ইণ্ডিকে ইনডেফিনিট ইণ্ডিকেশ্যনত প্লাছ চি লিখিব লাগে সদায় প্লাছ চি কি চিটো কি এটা আৰ্বিটেৰী কনষ্টেণ্ট হোৱাট ইজ আৰনষ্টেণ্ট আমি মেটছত লিখিম ঠিক আছে এইটোকে যদি আমি আৰু অলপ চিম্প্লিফাই কৰি দিওঁ কি হ'ব ওপৰত হ'ব এক্স আৰু দুই লগত একযুগ কৰিলে তিনি ডিভাইডেড বাই দুই লগত একযুগ কৰিলে তিনি প্লাছ তেন্তে এইটো হ'ল আনচাৰ তেন্তে এক্স স্কোৱাৰ যদি আমি ইণ্টিগ্ৰেট কৰোঁ কিমান পাম এক্স কিউব বাই থ্ৰী কেনেকৈ পালোঁ গম পালা তেন্তে এইটো হ'ল ইণ্টিগ্ৰেশ্যনৰ বেফিক বেচিক ফৰ্মুলা ঠিক আছে আৰু ঠিক তেনেকৈ যদি মই আৰু এটা বেলেগ এটা এক্সাম্পল লওঁ ইণ্টিগ্ৰেশ্যন অফ এক্স টু দি পাৱাৰ ফ'ৰ ডি এক্স ইকুৱেলটো কি হ'ব তেন্তে ইয়াত এনৰ ভেল্যু কিমান ফ'ৰ তেন্তে ওপৰত কি ক'ব লাগিব ফ'ৰ প্লাছ ওৱান এক এটা এড হৈ যাব আৰু ঠিক তেনেকৈ সেই বস্তুটো তলতো লিখিব লাগিব ফ'ৰ প্লাছ ওৱান ঠিক আছে আমাৰ মায়ে কণ হ'ল চাগৈ বন্ধুক আৰু লগত কি লিখি দিম যিহেতু এইটো ইনডেফিনিট ইণ্ডিকেশ্যন মানে ইয়াত লিমিট নাই লিমিট কাক কয় ধৰি লওক এই ইণ্টিগ্ৰেশ্যন চিণ্ডালৰ তলৰ আৰু ওপৰ যদি কিবা লিখা থাকে তেতিয়া লিমিট বুলি কয় ইয়াত লিমিট যিহেতু নাই সেইকাৰণে প্লাছ চি লিখিব লাগিব মানে আৰ বি টি কনষ্টেণ্ট লিখিব লাগিব মানে ইয়াৰ আঞ্চাৰ কিমান পাম তেন্তে এক্স টু দি পাৱাৰ ফাইভ বাই ফাইভ প্লাছ চি ঠিক আছে ক্লিয়াৰ এতিয়া যদি মই তোমালোকক এটা কওঁ অঁ মই যদি তোমালোকক এটা কওঁ ইণ্ডিক্ৰেচন অফ এক্স টু দি পাৱাৰ ফিফটিন ডি এক্স ইয়াৰ আঞ্চাৰটো কিমান হ'ব ইয়াৰ আঞ্চাৰটো কিমান হ'ব এক্স টু পাৰ ছিক্সটিন প্লাছ ছিক্স অ'কে এক্স টু প্লাছ ছিক্সটিন বাই ছিক্সটিন অঁ ঠিক আছে এক্স টু দি পাৱাৰ ছিক্সটিন বাই ছিক্সটিন প্লাছ ছিক্স ক্লিয়াৰ এইডোখৰলৈকে ঠিক আছে এতিয়া মই ইয়াতে এটা কথা কৈছোঁ ছাৰ মই প্ৰথমতে তোমালোকৰ ক্লাছটো আৰম্ভণিতে কৈছিলোঁ ইণ্টিগ্ৰেচন কি ৰিভাৰ্চ প্ৰচেছৰ ডিফাইনচিয়েচন মানে ডিফাইনচিয়েচন আৰু ইণ্টিগ্ৰেশ্যন এটা আনটো উল্টা মানে এটা বস্তু এ আছে এক যদি আমি ডিফাইনচিয়েট কৰোঁ বি পালোঁ ধৰি লোৱা তেন্তে বিক ইণ্টিগ্ৰেট কৰিলে কি পাম এ পাম তোমাৰ তুমি নিজে হয়নে নহয় এতিয়া প্ৰুফ কৰি চাব পাৰা মই কি কৈছোঁ বুজি পালানে যিকোনো এটা লৈ প্ৰুফ কৰা ধৰি লোৱা এইটোকে এইটোকে তুমি এইটোক ইণ্ডিকেট কৰিছোৱা এই বস্তুটোক ইণ্ডিকেট নহয় ডিফাইনচিয়েচন ডিফাইনচিয়ন কৰিছোঁ আমি ইণ্ডিকেশ্যন কৰিছোঁ নহয় এই বস্তুটোক এই বস্তুটো চোৱা ডিফাইনচিয়েচনত অ মই জাষ্ট এনেই তোমালোকৰ কথাটো কৈছোঁ ডিফাইনচিয়েচন অফ এক্স টু দি পাৱাৰ ছিক্সটিন বাই ছিক্সটিন প্লাছ ছিক্স এইটো কৈ আমি কি পাব লাগিব বাৰু মই কোৱা কথাটো যদি শুদ্ধ হ'বলৈ হয় এইটো কৈ আমি কি পাব লাগিব এক্স টু ডিপা ফিফটিন পাব লাগিব হয়নে হয়নে নহয় চোৱা হয়নে নহয় চোৱা এইটো ডিফাইনচিয়েচন কৰিবলৈ আমি শিকি আহিছোঁ ন ওৱান বাই ছিক্সটিনটো ওলাই আহিব বাহিৰলৈ আৰু এক্স টু ডিপা ছিক্সটিনৰ ডিফাইনচিয়ন কৰিলে কি হ'ব ওপৰ পাৱাৰটো আগলৈ গুচি আহিব হয়নে ইন টু এক্স আৰু ওপৰ পাৱাৰ পৰা এক কমি যাব মানে পোন্ধৰ হ'ব প্লাছ ডিফাইনচিয়েচন অফ চি ডিফাইনচিয়ন চি মানে কি চি মানে কি লিখিলোঁ কনষ্টেণ্ট আৰু কনষ্টেণ্টক ডিফেনচিয়েচন কৰিলে কিমান হয় জিৰ' ডেট মিনচ এই গোটেই বস্তুটো জিৰ' তেন্তে ষোল্ল ষোল্ল কটা কাটি গ'ল তেন্তে পালা নে এক্স টু দিবা ফিফটিন পালা দেখিলানে আমি এক্স টু দিবা ফিফটিনক ইণ্টিক্ৰেট কৰি কি পালোঁ এইটো পালোঁ তেন্তে এই বস্তুটোক যদি আমি ডিফেঞ্চিয়েট কৰি দিওঁ এই বস্তুটো পাই যাম কথাটো এনেই ধৰিব পাৰিছানে সেইবোৰ মেটচত ক'ম বাৰু মই জাষ্ট মই এনেই কথাটো কৈছোঁ মানে এটা আনটো উল্টা প্ৰচেছ এই কথাটো বুজি পালা নাই বাৰু ইটোক যে ওল্টা কৰি ওলটাকৈ মানে সেই ডিফেনচিয়েচন কৰি দিলে এইটো পাম সেই কথাটো বুজি পালা নাই কোৱাচোন বাৰু স্ক্ৰীণশ্বট লোৱা আছিলোঁ বাৰু আৰু ন এতিয়া নলবা বাৰু এইখন পেজতে আৰু দুটা এটা লিখিম নপালা ঠিক আছে মানে ইয়াত চবৰ ক্ষেত্ৰতে প্ৰযোজ্য সেইটো তুমি এই ইভেন এইটো ক্ষেত্ৰতো প্ৰযোজ্য মই এইটো ক্ষেত্ৰত দেখাই দিছোঁ বাৰু মই মেইন ফৰ্মুলাটো কি লিখিলোঁ এক্স টু দি পাৱাৰ এন ডি এক্স ইকুৱেল টু কি লিখিলোঁ এক্স টু দি পাৱাৰ এন প্লাছ ওৱান ডিভাইডেড বাই এন প্লাছ ওৱান প্লাছ চি চিটো কেলৈ লিখিলোঁ কাৰণ ইনডেফিনেটৰ সদায় চি লিখিব লাগে কেলে লিখিব লাগে মেটছত গম পাবা ঠিক আছে তেন্তে আমি এইখিনিক যদি এবার ডিফাইনসিয়েট করে দি কি কী করি ডিফাইনসিয়েট করিফাইনসিয়েট যদি কৰি দিওঁ তেন্তে কি পাব এক্স টু দি পা এন পাব হয় না নহয় তুমি কই সা অফ এক্স টু দি প এন প্লাস 1 বাই এন প্লাস 1 প্লাস সি হয় না তো সুমাই যাব ডিফাইনসিয়েশন অফ এক্স টু দি প এন প্লাস 1 বাই এন প্লাস 1 প্লাস ডিফাইনসিয়ান অফ ঠিক আছে এতিয়া এইটো চোৱা তলত আছে ওপৰত আছে এক তলত আছে এন প্লাছ ওৱান বেচিকেলি এনটো কি এটা সংখ্যা জাষ্ট নাম্বাৰ তেন্তে এই বস্তুটো ওলাই আহিব এন প্লাছ ওৱানটো ওলাই আহিব হয় এতিয়া ডিফাইনচিয়েচন অফ থাকি যাব কি এক্স টু ডি পাৱাৰ এন প্লাছ ওৱান সেই ওপৰৰ এন প্লাছ ওৱান পাৱাৰটো আগলৈ গুচি আহিব ইণ্টু এই এক্সৰ পাৱাৰৰ পৰা এক কমি যাব মানে এন প্লাছ ওৱানৰ পৰা এক কমিলে কিমান হ'ব এন হ'ব প্লাছ ডিফাইনচিয়েচন অফ কনষ্টেণ্ট ধ্ৰুৱকৰ কনষ্টেণ্ট কৰিলে জিৰ' পায় তেন্তে এইটো এইটো কটা কটি গ'ল তেন্তে থাকিলে কি এক্স টু ডি পাৱাৰ আমাৰ আনচাৰ কিমান তেন্তে এক্সটু ডি পাৰ্ট এইটোৱে হয়নে নহয় হয় দেখিছেনে তেন্তে এটা আনটো উল্টা প্ৰচেছ এইটো মই জাষ্ট দেখাই দিলোঁ এইখিনি এইখিনি লিখিব নালাগে এইডোখৰলৈকে এইডোখৰলৈকে লিখিলে হ'ব এতিয়া এই ফৰ্মুলাটো ক'ত প্ৰযোজ্য হয় এতিয়া এই ফৰ্মুলাটো এনৰ সকলোখিনি ভেল্যু ক্ষেত্ৰতে প্ৰযোজ্য হয় কিন্তু এটা ৰেষ্ট্ৰিকশ্যন আছে কোনোবাই ক'ব পাৰিবা নিব কোৱাচোন এই ফৰ্মুলাটো এটা জেগাত ফেইল হৈ যায় ক'ত ফেইল হয় কোনোবাই ক'ব পাৰিবা নেকি তোমালোকৰ নিজৰ প্ৰমন চেঞ্চৰ পৰা এই ফৰ্মুলাটো মই তোমালোকক শিকাই দিলোঁ ডিফাইনচিয়েচনৰ ছৰি ইণ্টিকেশ্যনৰ বেচিক ফৰ্মুলা এইটো সদায় চকুৰ আগত মনত থাকিব লাগিব কিন্তু এটা জেগাত ফেইল হয় এই ফৰ্মুলাটো কেতিয়া ফেইল হ'ব বাৰু মানে এনৰ এটা ভেল্যুৰ কাৰণে এই ফৰ্মুলাটো নাখাটে এন তুমি এশ লোৱা দুশ লোৱা এহেজাৰ লোৱা পাঁচশ লোৱা শূন্য লোৱা যি নোলোৱা চবৰ ক্ষেত্ৰতে এই ফৰ্মুলাটো খাটিব কিন্তু এনৰ এটা ভেল্যুৰ ক্ষেত্ৰত নাখাতে এই ফৰ্মুলাটো এনৰ এটা ভেলু ক্ষেত্ৰত নাখাতে কি ভেলুৰ ক্ষেত্ৰত নাখাতে মই সেইটো সুধিছোঁ কাৰোবাক কিবা আইডিয়া এইফ এফ দ্য ভেলু অফ এন ইজ ওৱান এই ওৱান হ'লে খাটিব কেনে নাখাতিব জিঅ' জিঅ' হ'লেও খাটিব অকণ লজিকেলি ভাবা মেথছ পঢ়িবা যেতিয়া মেথছৰ ভাষাত ভাবা মেথেমেটিচ মেথেমেটিচিয়ানচিয়া ভাবা কেতিয়া নাখাতিব পাৰিবা তোমালোকৰ মতে জিঅ' এই জিঅ' হ'লে খাটিব কেনে নাখাতিব জিঅ'লৈকে মই ময়ো দেখাই দিম চ মই কৈছোঁ এই ফৰ্মুলাটো এনৰ চব ভেলুখানে খাটিব চব ভেলুখানে ক্ষেত্ৰত খাটিব একচেপ্ট এটা ভেলু খা ক্ষেত্ৰত নাখাতে সেই ভেল্যুটো কি অঁ এটা আঞ্চাৰ আহিলে মাইনাছ ওৱান ঠিক আছে মাইনাছ ওৱান মাইনাছ ওৱান হ'লে কি হ'ব চোৱা এই তলৰ বস্তুটো কি হৈ যাব মাইনাছ ওৱান প্লাছ ওৱান হ'বনে মাইনাছ ওৱান প্লাছ ওৱান হ'বনে তলৰ বস্তুটো জিৰ' হ'বনে হ'বনে নহয় কোৱা তলৰ বস্তু কেতিয়াবা জিৰ' হ'ব পাই জানো তলৰ বস্তুটো জিৰ' হ'লে আমি টেনত শিকিছিলোঁ নে কি হৈ যাব এইটো সংজ্ঞাবদ্ধ নহয় মানে নট ডিফাইন মনত আছেনে কিবা এটা বস্তু তলত কেতিয়াও জিঅ' আহিব নোৱাৰে বুজি পালা কিবা এটা বস্তু তলত কেতিয়াও জিঅ' আহিব নোৱাৰে সদায় মনত ৰাখিবা সংজ্ঞাপন্ধ নহ'ব সংজ্ঞাপন্ধো নহয় লিখিব লিখি দেই মই নট ডিফাৰেণ্ড তেন্তে এনৰ ভেলু কেতিয়াও মাইনাছ ওৱান হ'ব নোৱাৰে এই ফৰ্মুলাটো সদায় খাটিব এক্সেপ্ট এন মাইনাছ ওৱান মানে ভেলু কেতিয়াও মাইনাছ হ'ব নোৱাৰে কিনাত লিখি দিবা এন নট ইকুৱেল টু মাইনাছ ওৱান ফৰ্মুলাটো তেতিয়াহে কমপ্লিট হ'ব কিনাত লিখি দিবা ফৰ্মুলাটো কিনাত এন নট ইকুৱেল টু মাইনাছ ওৱান মাইনাছ ওৱান দেইতো মানে এনৰ ভেলু কেতিয়াও মাইনাছ ওৱান হ'ব নোৱাৰে কেলৈ মাইনাছ ওৱান হ'ব নোৱাৰে যদি মাইনাছ ওৱান হৈ যায় তলৰ বস্তুটো জিৰ' হ'ব আৰু আমি জানো কিবা এটা বস্তু তলত ডিনমিনেটৰ কেতিয়াও জিৰ' হ'ব নোৱাৰে জিঅ' হ'লে সেইটো নট ডিফাইন হৈ যাব মানে সংজ্ঞাবদ্ধ নহ'ব তেতিয়াহ'লে বুজি পালা এনৰ ভেলুন এই ফৰ্মুলাটো সকলোতে প্ৰযোজ্য এক দুই তিনি সেইবোৰ কথা নাই জিৰ'ৰ ক্ষেত্ৰতো খাটিব মই দেখাই দিম বাৰু কেনেকৈ খাতে কিন্তু এনৰ ভেলু যদি মাইনাছ ওৱান আহে তেতিয়া নাখাতে এই এন যদি ফেকশ্যন আহে তেতিয়াও খাটিব ওৱান বাই টু থ্ৰী বাই টু চবৰ ক্ষেত্ৰতহে খাটিব এই চবৰ ক্ষেত্ৰত বুলি ক'লে চবৰ ক্ষেত্ৰত এক্সেপ্ট এন ইকুৱেলটো মাইনাছ ওৱান এন যদি মাইনাছ ওৱান হৈ যায় এই বস্তুটো জিঅ' মানে জিঅ' হৈ যাব আৰু তলত কেতিয়াও জিঅ' হ'ব নোৱাৰে ঠিক আছে এতিয়া মোক তেন্তে যদি এনৰ ভেলো মই এইটো আগে দেখাইছোঁ এই এইখিনি কোনোবাই স্ক্ৰীণশ্বট লৈ লোৱা কোনোবাই নহয় আৰু যোনবাই নালিখা স্ক্ৰীণশ্বট লৈ লোৱা লিখাখিনি লিখিলা বুলি লিখিলোঁ বুলি কৈ যা নেক্সট পেজলৈ যাম হ'লনে ঐ ৰিপ্লাই দিয়া সোনকালে লিখিছোঁ এখন পেজ গ'ল এখন পেজ আৰু নমোহৰ এতিয়া অঁ ইফ যদি এন ওৱান হৈ যায় তেতিয়া কি হ'ব ইফ যদি এন ওৱান হৈ যায় তেতিয়া কি হ'ব ওৱান হয় চৰি মাইনাছ ওৱান হৈ যায় তেতিয়ানো কি হ'ব এন যদি মাইনাছ ওৱান হৈ যায় আমি ফৰ্মুলাটো কি লিখিছোঁ এক্স' ডি পাৱাৰ এন ডি এক্স লিখিছোঁ এন যদি মাইনাছ ওৱান হৈ যায় তেন্তে কি হ'ব ফৰ্মুলাটো কেনেকুৱা কেনেকুৱা হ'ব এক্স' ডি পাৱাৰ মাইনাছ ওৱান ডি এক্স হ'বনে ইণ্টিগ্ৰেচন অফ এক্স টু দিপা মাইনাছ ওৱান ডি এক্স ইকুৱেল টু এইটোক মই এনেকৈ লিখিব পাৰিম নি বাৰু এ টু দি পা মাইনাছ ওৱান এইটো কেনেকৈ লিখিব পাৰিম ওৱান বাই এ লিখিব পাৰিনে পাৰি তেন্তে এক্স টু দি পা মাইনাছ ওৱান কেনেকৈ লিখিব পাৰিম ওৱান বাই এক্স লিখিব পাৰিমনে পাৰিম হয় ডি এক্স তেন্তে ইয়াৰ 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 ভেলুটো এইটো মতে নহ'ব ইয়াৰ ভেল্যুটো এইটো মতে নহ'ব ইয়াৰ ভেল্যুটো তোমালোকে মনত ৰাখিব লাগিব ইয়াৰ ভেল্যুটো হৈছে লগ এক্স কেলৈ হ'ল দৰকাৰ নাই কেলৈ হ'ল আমি মেথছত শিকিম বুজি পালা এইটো এতিয়া ছেকেণ্ড ফৰ্মুলা ফৰ্মুলা নম্বৰ টু ফৰ্মুলাকচ বনোৱা এইটো এনৰ ভেলু যদি সেই ফৰ্মুলাটোতে আমি আগত শিকি থকা ফৰ্মুলাটোতে ফৰ্মুলাটো চবৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এক্সেপ্ট এনি কুৱেলটো মাইনাছ ওৱান আৰু এইটো বেছিক ফৰ্মুলা ইণ্ডিকেশ্যনৰ আৰু তাৰ এনৰ ভেলু যদি মাইনাছ ওৱান হয় তেতিয়ানো কি হ'ব তেতিয়া লগ এক্স হ'ব মানে এনৰ ভেলু মাইনাছ ওৱান হ'ব মানে এক্স টু দি পাৱাৰ মাইনাছ ওৱান এইটো আমি ফ্ৰেকশ্যন হিচাপে লিখিলে কেনে লিখিব লাগিব ওৱান বাই এক্স আৰু ইণ্ডিকেশ্যন অফ ওৱান বাই এক্স মানে কি তেন্তে লগ এক্স কথাটো বুজি পালা এইটো এইটো ফৰ্মুলা হয় মনত ৰাখিব লাগিব এই কেতিয়াবা কিতাপত এইটো কৰোঁতে এনেকৈও পাবা আছে পাব পৰা দেই এইটো আকৌ কি বস্তু বুলি নাভাবিবা আকৌ ডি এক্সটো এনেকৈ থাকিব তলত এইটো থাকিব বস্তু একেটাই আকৌ এনেকৈ আচিন মাৰি লিখিলে লিখিবা বস্তুৱে কেইটাই এইটো জানা নহয় এইটো বুজি পালা নাই কোৱাচোন এইটো বুজি পালা নাই কোৱা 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 পতাকত আৰু পালোঁ আৰু বুজিলোঁ আৰু অঁ এজনে মোক কৈছিলে ন অথনি এন অ' ভেলু যদি জিৰ' লওঁ এন অ' ভেলু যদি জিৰ' লওঁ তেতিয়া কি হ'ব ইফ ফৰ্মুলাটো প্ৰযোজ্য হ'ব ফৰ্মুলাটো ন' ডাউট প্ৰযোজ্য হ'ব ফৰ্মুলাটো কি আছিলে এক্স টু ডিপা এন এই কিনাৰ লিখি লৈছোঁ মই এক্স টু ডিপাৰ এন প্লাছ ওৱান বাই এন প্লাছ ওৱান এইটো আছিলে এতিয়া এন অ' ভেলু যদি জিৰ' লওঁ এজনে মোক অথনি কৈছিলে এক্স টু ডিপা জিৰ' ডট ডি এক্স এইটো হ'বনে নহয় হ'ব আমি জানো ডিফাইনচিয়েচনত ডিফাইনচিয়েচনটো শিকিছিলোঁ কিবা এটা ভেলুৰ ওপৰত জিৰ' হোৱা মানে কি সেইটো মানে হ'ল ওৱান মানে বেচিকেলি এক্সটিপাৰ জিৰ' হোৱা হৈ যোৱা মানে কি এন' ভেলু জিৰ' হৈ যোৱা মানে ওৱান তেন্তে এইটোক আমি এনেকৈও ক'ব পাৰোঁ এইটোক আমি কেনেকৈ ক'ব পাৰোঁ অকল এনেকৈও লিখা থাকিব পাৰে ক'ৰবাত যে তোমাক এনেকুৱা ইমান ধুনীয়াকৈ মেথছ লিখি দিব তেনেকুৱা নহয় এনেকৈও দেখিব থাকিব পাৰে এনেকৈ থাকিলে গম পাব লাগিব তুমি এক্স আছে কিন্তু এক্সৰ ওপৰত পাৱাৰ কিমান আছে জিৰ' আছে এইটোলৈকে বুজি পালা এক্স আছে এক্সৰ ওপৰত পাৰ কিমান আছে জিৰ' আছে ঠিক আছে মানে এক্স আছে এক্সপৰ পাৱাৰ জিৰ' আছে ডেট মিনছ এন' ভেলু জিৰ' এনেকৈও লিখা থাকিব পাৰে এনেকৈ যে লিখা থাকিব কথা নহয় ঠিক আছে আৰু এইটো হ'লে কি হ'ব ফৰ্মুলাটোতো এইটোৱে লাগিব এনৰ চব ভেলু প্ৰযোজ্য হ'ব জিৰ' হ'ব নহয় ওপৰত কি হ'ব তেন্তে এক্স টু দি পাৱাৰ জিৰ' প্লাছ ওৱান কাৰণ এন' ভেলু জিৰ' ডিভাইডেড বাই তলত কি হ'ব জিৰ' প্লাছ ওৱান ঠিক আছে আৰু প্লাছ চিটোত লিখিব লাগিব মই এইটো লিখা নাই আৰু মই সেইকাৰণে ইয়াত লাইন এটা লিখিলোঁ নহয় ইনডেফিনিটত চি এটা যোগ কৰিব লাগে মই সেইকাৰণে প্ৰতিটোতে লিখি দিয়া নাই তোমালোকে সেইটো নাভাবিবা যে চিটো লিখিব নালাগে বুলি ইয়াতো চিটো থাকিব লাগে নালিখা খালি বুজি পালা তেন্তে এইটো চিম্প্লিফাই কৰিলে কি হ'ব এক্স টু দি পাৰ জিৰ' প্লাছ ওৱান মানে ওৱান ডিভাইডেড বাই জিৰ' প্লাছ ওৱান মানে ওৱান বেছিকেলি যদি ক'বলৈ যাওঁ কি হ'ব তেন্তে এক্স হ'ব তেন্তে ইয়াৰ পৰা ফৰ্মুলাটো কি পালোঁগৈ ইয়াৰ পৰা ফৰ্মুলাটো কি পালোঁ ইণ্টিগ্ৰেশ্যন অফ ডি এক্স ইণ্টিগ্ৰেশ্যন অফ ডি এক্স মানে কি তেন্তে এক্স আছে কিন্তু এক্সৰ ওপৰত পাৱাৰ জিৰ' আছে আৰু তাক ডি এক্সক ইণ্ডিকেশ্যন কৰিলে কিমান পাওঁ তেন্তে কিমান পাওঁ দেখিলানো দেখিলা নহয় কিমান পালা এক্স পালা কেনেকৈ পালা মই গোটেই প্ৰচেছটোও দেখাই দিলোঁ ইণ্ডিকেশ্যন অফ ডি এক্স মানে এক্স আছে তাৰ ওপৰত পাৱাৰ এনৰ ওপৰত পাৱাৰ এন মানে জিৰ' তাৰ ওপৰত এক্সৰ ওপৰত পাৱাৰ জিৰ' ডেট মিনছ এনৰ মান জিৰ' মানে এইটো এইটো হ'ল এটা ফৰ্মুলা বুলিয়ে ধৰিব পাৰে মনত ৰাখিবা ইণ্ডিক অনলি যদি ইণ্ডিকেশ্যন অফ ডি এক্স থাকে তেন্তে কি হওক কি হ'ব তেন্তে এক্স হ'ব এইটো বুজি পালা নাই কোৱাচোন এই এই কনচেপ্টটো বুজি পালা নাই যদি এন অভেলো জিৰ' হয় তাতে এইটো ফৰ্মুলা টাইপতে মনত ৰাখিবা ফৰ্মুলা ঠিক ফৰ্মুলা ঠিক কিন্তু মেইন ফৰ্মুলা এইটো ক দেই মেইন ফৰ্মুলা এইটো এইটো প্ৰায় চব ফৰ্মলা ওলাই আছে অ' খালি এইটোক বাদ দিয়ে আৰু এইটো মনত ৰাখিব লাগিব লগ একচু বাকী অকল পালা নে ইয়াৰ সিয়া পালোঁ আৰু পালোঁ আৰু অ'কে পালোঁ পালোঁ এতিয়া চাম কিমান পালা ঠিক আছে মই এইখিনি এই ফৰ্মুলাটোৰ বেচিছত প্ৰায়খিনি কনচেপ্ট ক'লোঁ চব কনচেপ্ট ক'লোঁ তেতিয়া ইয়াৰ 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 ৰিলেটেড কেইটামান কুৱেশ্যন কৰিম এইখিনি নোট কৰা হ'ল নেকি ক'বা হ'লে ক'বা নহ'লে স্ক্ৰীণশ্বট লোৱা ইয়াত ক'লোঁ মই ইণ্টিগ্ৰেশ্যন অফ ওৱান বাই এক্স ডি এক্স অক ডি এক্সৰ ইণ্টিগেশ্যন কি লগ এক্স তাক এনেকৈও লিখিব পাৰে কেতিয়াবা হ'ল লিখা হ'ল ঠিক আছে আৰু সেইটো কেতিয়া হয় এন এভ এল মাইনাছ ওৱান হ'লে মানে ফৰ্মুলাটো হেৰি হৈ যায় নাখাতে আৰু তেন্তে আমি তিনিটা কথা গম পালোঁ ইয়াৰ পৰা মই কথাকেইটা অকণমান আকৌ এবাৰ হেৰি কৰি ৰিভাইচ কৰিছোঁ কাৰণ এতিয়া অংক কৰিম মেইন ফৰ্মুলাটো গম পালোঁ ইণ্ডিকেশ্যনৰ মেইন ফৰ্মুলাটো হ'ল এক্স টু দি পাৱাৰ এন মই এবাৰ জাষ্ট ৰিভাইচ কৰিছোঁ এক্স টু দি পাৱাৰ এন ডি এক্স হয়নে আৰু ইয়াৰ ভেলুটো কিমান আহে এন এক্স টু দি পাৰ এন প্লাছ ওৱান ডিভাইডেড বাই এন প্লাছ ওৱান প্লাছ চি লিখিব লাগে আৰু চিটো ইনডেফিনিট হ'লে গম পাবাই চি লিখিব লাগে সেইকাৰণে মই এক্স টেকেণ্ড নোট হিচাপে লিখাই দিছোঁ এইটো হ'ল প্ৰথম ফৰ্মুলা ঠিক আছে ছেকেণ্ড ফৰ্মুলাটো হ'ল তাৰ এনৰ ভেলু যদি মাইনাছ ওৱান হয় ডেট মিনচ এইটোক এনেকৈও লিখিব পাৰি ওৱান বাই এক্স দিয়ে ইকুৱেলটো কি হয় লগ এক্স এইটো মনত ৰাখিবা আৰু প্লাছ চি লিখে আৰু দেই প্লাছ চিবোৰ লিখা নাই গম পাইছা নহয় এইটো লিখে ইনডেফিনিট হ'লে লিখে সদায় আৰু আৰু লাষ্ট ফৰ্মুল এতিয়া কি পালোঁ এক্স টু ডিপা জিঅ' এক্স টু ডিপা জিঅ' হোৱা মানে ইণ্টিগ্ৰেচন অফ ডি এক্স মানে ইয়াত এক্সৰ জিঅ' পাৱাৰ জিৰ' আৰু ইয়াৰ ভেলু কিমান ডাইৰেক্ট এক্স এই তিনিটা বস্তু এতিয়া আমি গম পালোঁ এই ফৰ্মুলটোৰ পৰা আমি দুটা বস্তু এক্সট্ৰা দুটা বস্তু গম পালোঁ এটা এইটো এটা এইটো এডোখৰলৈ ক্লিয়াৰ চি বুলি লিখি দিয়া বাৰু ক্লিয়াৰ হ'লনে লিখি দিয়া কিবা সুধিবা নে এডোখৰলৈকে ঠিক আছে ঠিক আছে তেন্তে তেন্তে এতিয়া কুৱেশ্যন কেইটামান কৰিম হা ইণ্টেগেশ্যনৰ এক্স টু দিবা মাইনাছ ফ'ৰ ডি এক্স মই নকৰোঁ আগে তোমালোকে ট্ৰাই কৰা তাৰপিছতে মই কৰোঁ এইটো এক নম্বৰ এইটো এক নম্বৰ তোমালোকে ট্ৰাই কৰা এক মিনিট সময় এক মিনিট নালাগে এইটো কৰিবলৈ মই টাইপ চাইপ কোৱা ধৰি আৰু এক মিনিট এইটো কি ইণ্ডিকেশ্যন ইনডেফিনিট ইণ্ডিকেশ্যন মানে ইণ্ডিকেশ্যন চিনডাল দি যদি এনেকৈ দুই চাৰি এনেকৈ ওপৰলৈ লিখি দিয়ে মানে লিমিট লিখি লিখি দিছে তেতিয়া সেইটো কয় ডেফিনিট আৰু লিখি নিদিলে সেইটো ইনডেফিনিট মানে ইয়াত লাষ্টত চি এটা লিখিব লাগিব অঁ জুনুকলিতাই কৈছে এক্স টু দি পাৱাৰ মাইনাছ নহয় এইটো বুজি পাইছোঁ বাৰু বাই থ্ৰী প্লাছ চি অ'ৰ বটাও অ'ৰ বতাও জুনু কলিতাই ক'লে বাৰু অ'ৰ বতৰা এক্স টু দ্য পাৱাৰ মাইনাছ দেই ইয়াৰ সিয়া ভালকৈ চোৱা এক্স টু দিপা মাইনাছ থ্ৰী বাই মাইনাছ থ্ৰী প্লাছ ছিক্স ইয়াৰ সিয়া ভালকৈ চোৱা পি এম এ কল পিঅমে কলেজত ঠিক আছে আৰু ধেৰ আছে ন ল'ৰা অকল দুটা তিনিটাই হেৰি অচ্যুতে গৈছে ঠিকে আছে আৰু প্ৰাঞ্জল ঠিকে আছে আৰু সদায় ইণ্ডেফিনিটত সদায় এ চিন্তাল যেতিয়া তই এইবাৰ চিটো লিখিবা খালি আৰু বহুতে মিছ কৰে সেই বস্তুটো চিটো লিখাটো অঁ ঠিক আছে বহুতেই পাৰিছে ইয়াত এন'ভেলু কিমান এন'ভেলু মাইনাছ ফ'ৰ হয় নে নহয় এতিয়া বঢ়াবই লাগে এক মানে ওপৰৰ পাৱাৰটো এনেকৈ মনত ৰাখিলে কিবা ওপৰ পাৱাৰটোৰ লগত এক এটা যোগ কৰিব লাগে জাষ্ট মাইনাছ ফ'ৰ আছে তাৰ লগত প্লাছ ওৱান কৰিম ইয়াতে কি কৰিম তেন্তে মাইনাছ ফ'ৰ প্লাছ ওৱান কৰিম এতিয়া এড হ'বলৈ সময় নাই আৰু কোন ঠিক আছে তেন্তে কি হ'ল তেন্তে এন' ভেলু ইয়াত মাইনাছ ফ'ৰ নতুনকৈ যোনজন হৈছে হেৰি ৰেকৰ্ডিং চাবা দেই এতিয়া থাকা বাৰু তাৰ ইচ্ছা কৰিলে কাৰণ অকণমান গ'লোৱেই এতিয়া প্লাছ চি লিখিম এতিয়া এইটোকে চিম্প্লিফাই কৰিলে কি হ'ব এক্স টু দি পাৱাৰ মাইনাছে প্লাছে মাইনাছ চাৰিপৰা এক গ'লে মাইনাছ থ্ৰী বাই থ্ৰী প্লাছ চি ঠিক আছে তেন্তে এইটো হ'ল ফৰ্মুলা আমি কোনটো লগালোঁ এইটো লগালোঁ এক্স টু দি পাৱাৰ এন ডি এক্স ইকুৱেল টু কি এক্স টু দি পাৱাৰ এন প্লাছ ওৱান ডিভাইডেড বাই এন প্লাছ ওৱান প্লাছ সদায় চি এটা লিখিব লাগে কনষ্টেণ্ট ইয়াত এন অভিল মাইনাছ ফ'ৰ সেইকাৰণে কি হ'ব মাইনাছ ফ'ৰ প্লাছ ওৱান মানে এন থাকিলে এন প্লাছ ওৱান হয় পাৱাৰটো এক বাঢ়ি যাব মাইনাছ ফ'ৰ থাকিলে মাইনাছ ফ'ৰ প্লাছ ওৱান তলতো তেনেকৈ লিখিব লাগিব মাইনাছ ফ'ৰ প্লাছ ওৱান এইটো গম পালা নেক্সট এটা কুৱেশ্যন ছেকেণ্ড কুৱেশ্যন ইণ্টিগ্ৰেশ্যন অফ এইটো পাৰিবানে এইটো পাৰিবানে মই এটা হিঞ্চ দি দিছোঁ এইটো আৰু এইটো একেটা বস্তু বা ইয়াক আৰু এটা ধৰণে লিখিব পাৰি এইটো পাৰিবানে এক মিনিট টাইম লোৱা কৰাচোন নোৱাৰিলে কৈ দিম কাৰোবাৰ মায়ে কণ্ঠ হৈছে নে হয় ল'ৰাহঁত নাই এই দুটা একেটা বস্তু কেলে ইয়াত অলপ একেটা আছে ধৰি ল'লে এইকেইটাই ওলাবগৈ ইয়াৰ আনচাৰটো কোনোবা কৰিব পাৰিবা নেকি কৰি দিব লাগিব লগ এক্স স্কুৱাৰ কেনেকৈ হ'ব লগ এক্স স্কোৱাৰ সেইটো অনলি এইটো ক্ষেত্ৰত হয় অনলি এইটো ক্ষেত্ৰত ওৱান বাই এক্স ডি এক্সৰ ক্ষেত্ৰত এইটো লগ এক্স হয় ইয়াতো স্কোৱাৰহে আছে এই বুলি তুমি লগ এক্সত ইস্কুৱা কৰি দিবা মানে এন'ভেলো যদি এক হয় লগ এক্স নহয় লগ এক্সটো অনলি এইটো ক্ষেত্ৰত তোমালোকে নিজে ভাবিছ কমন চেন্সৰ কথা চোৱা তোমাক একদম কথাটো মনত পেলাই দিছা তুমি জুনু কলিতা তুমি এই ডিফেনচিয়েচনৰ ক্লাছবোৰ কৰিছিলা নহয় আৰু মই আজি ভিডিঅ'টো প্ৰথমতে কৈছোঁ কি কৈছোঁ হোৱাট ইজ ইণ্টিকেশ্যন ইণ্ডিকেশ্যন ইজ দা ৰিভাৰ্চ প্ৰচেছ অফ ডিফাইনচিয়েচন মানে ডিফাইনচিয়েচনক উল্টা কৰিলে ইণ্ডিকেশ্যন পোৱা যায় তুমি নিজেই পাবা ইয়াত তুমি যোৱা লগ এক্স লগ এক্সক ডিফাইনচিয়েচন কৰাচোন চবেই জানা লগ এক এক্সক ডিফাইনচিয়েচন কৰিলে কি হয় ওৱান বাই এক্স আহে হয়নে নহয় ডেট মিনছ ওৱান বাই এক্সক যদি ইণ্টিগেট কৰা লগ এক্স পাব কথাটো বুজি পালানে এতিয়া বুজি পাইছা নাই লগ এক্সৰ ডিফাইনচিয়েচনটো হৈছে কি ওৱান বাই এক্স ডেট মিনছ ওৱান বাই এক্সক ইণ্টিগেশ্যন কৰিলে লগ এক্স পাবা ইয়াত ওৱান বাই এক্স স্কোৱাৰ থাকিলে নোপোৱা ইয়াত ওৱান বাই এক্স স্কোৱাৰ আছে ডেট মিনছ মই এইটো এনেকৈ লিখিব লাগিব চোৱা যিসকলে নাপোৱা অকণমান কনফিউজ লাগিছে এইটো চোৱা এইটোক আমি এনেকৈ লিখিব পাৰিম বুলি ক'লোঁ নহয় মই এইটোকে আমি এতিয়া এনেকৈও লিখিব পাৰিম এক্স টু দি পাৱাৰ পাৱাৰটো যদি মই ওপৰলৈ লৈ যাওঁ মানে এক্সটো যদি ওপৰলৈ লৈ যাওঁ পাৱাৰটো মাইনাছত লিখিব লাগিব সেইটোতো জানাই ছাইন্সত লৈছে যেতিয়া কেলৈ কাৰণ ওৱান বাই এ টু ডি পাৱাৰ এম ইকুৱেলটো কি এ টু ডি পাৱাৰ মাইনাছ এম নাইনৰ ফৰ্মুলা এইটো নাজানো বুলি ক'লে লাজৰ কথা হয়নে নাইনৰ ফৰ্মুলা এইটো তেন্তে এইটো পাৰিবা আৰু এতিয়া এন'ভেলো কিমান ইয়াত এন'ভেলু মাইনাছ টু কিনা লিখিব নালাগে মই জাষ্ট বুজাবলৈ লিখিছোঁ মাইনাছ টু এক এটা যোগ কৰিব লাগিব প্লাছ ওৱান ডিভাইডেড পাই মাইনাছ টু প্লাছ ওৱান ডিভাইডেড প্লাছ চি লিখিব লাগিব তেন্তে এইটো কিমান হ'ল এক্স টু দি পোৱা মাইনাছ ওৱান মাইনাছ ওৱান প্লাছ চি এইটোকে যদি আৰু এটা ষ্টেপ লিখোঁ বুলিও ইচ্ছা কৰা কি বুলি লিখিব পাৰিবা কি বুলি লিখিব পাৰিবা মাইনাছডাল আগত লৈ লোৱা আৰু ওৱান এক্সটো দিবা মাইনাছ ওৱানত তুমি এনেকৈও লিখিব পাৰিবা ওৱান বাই এক্স প্লাছ থ্ৰী তুমি ইমানটো এৰি দিলেও হ'ব এইটো লিখি লোৱা বুজি পালানে মইখিনি বৰ ষ্টেপখিনি বেয়াকৈ লিখিলোঁ তোমালোকে বহিখনৰ তললৈ কৈ দিবা ছাৰ হৈছেনে ইয়াহ তুমি কৈছিলা নেকি এক্সটো দিপৰা মাইনাছ ওৱান বা মাইনাছ ওৱানৰ হৈছে মই সেইখিনিকে চিম্প্লিফাই কৰি এনেকৈ লিখিব পাৰি সেইটো কথা কলোঁ মাইনাছ ওৱানডাল তুমি আগলৈ লৈ যাব পাৰিবা এক্সটো দিবা এক্স টু দিয়া মাইনাছ ওৱান হয় কেনে লিখিব পাৰিম ওৱান বাই এক্স লিখিব পাৰিম এইটো বুজি পালা না ঠিক আছে এই বুঝি পালা সবই নেক্স এইখালে নোট করে লোক স্ক্রিনশ লইল্সট কেন নাম্বার হবে জানো দুই তিন ইণ্টিগ্ৰেশ্যন ৰূট অ'ভাৰ এক্স ডি এক্স ইক আছাৰ বতাও আজি ইণ্টিকেশ্যন বস্তুখিনি চাবা এইখিনিও নতুন বস্তু পাইছা আজি ক্লাছত অভিয়াছলি শিক নহয় আৰু আজি মই অকণমান সোনকালেও এৰিম নেক্সট মোৰ ক্লাছ এটা আছে বনাই সোনকালে আহিম আজি নেক্সট ক্লাছত শেষ হৈ যাব ইণ্টিকেশ্যন বস্তুখিনি চাবা হয় এক্স টু দি পাৱাৰ থ্ৰী বাই টু বাই থ্ৰী বাই টু প্লাছ ছিক্স ঐ মানে লিখিছে বাৰু ঠিকে লিখিছে এক্স টু দিবা ঠিক আছে দিবা আমান ঠিকে আছে চয়ন বিকাশ ঠিকে আছে সেইটোৱে আৰু এইটো কাম মই এনেকৈ লিখিব নোৱাৰিম নেকি মই ৰুট অফাৰ চিণ্ডেল আঁতৰোৱালে মই সেইটো কৈ আছোঁ ডিফাইন চেচনৰ পৰা কৈছোঁ ৰুট অফ হাচডাল যদি আঁতৰাইটো ওপৰত পাওঁ হিচাপে ওৱান বাই টু লিখিব পাৰিনে ঠিক তেন্তে তেন্তে কি লিখিব পাৰিম তেন্তে এইটো এক্সটো দিব ওৱান বাই টু লিখিব পাৰিমনে মানে ডেট মিনছ এন অভিলো কিমান ওৱান বাই টু তেন্তে ইয়াক ইণ্ডিকেশ্যন কৰিলে কি হ'ব এক্স ওপৰত যিটো আছে তাৰ লগত এক এটা যোগ কৰিব লাগিব ডিভাইডেড বাই সেই পাৱাৰটো তলতো লিখিব লাগিব ওৱান বাই টু প্লাছ ওৱান প্লাছ চি এটা লিখিব লাগিব ওপৰত এতিয়া যোগ কৰে এতিয়া ওৱান বাই টু প্লাছ ওৱান কৰিলে কিমান ল'ব লোৱা দুই আহিব ওৱান প্লাছ টু মানে কিমান থ্ৰী বাই টু এইটো হ'ব ওপৰত থ্ৰী বাই টু ডিভাইডেড বাই তলতো হ'ব থ্ৰী বাই টু প্লাছ থ্ৰী আৰু এইটোক যদি লিখি দিয়া এইটো যদি ওপৰলৈ যায়গৈ টু বাই থ্ৰী হৈ যাব ন টু বাই থ্ৰী এক্স টু টিপোৱা থ্ৰী বাই টু এনেকৈও লিখিব পাৰিবা বুজি পালানে এই বস্তুটো ওপৰলৈ ল'বলৈ আৰু তলত থ্ৰী বাই টু আছে ওপৰলৈ গুচি গ'লে কি হ'ব টু বাই থ্ৰী বুজি পালা এইটো বুজি পালা এইটো বুজি পালানে এতিয়া তোমালোকৰ এটা কথা মনত আছেনে যিসকলে ডিফাইনচিয়েচন চাই আছিলে ডিফাইনচিয়েচনৰ মই এটা কথা কৈছিলোঁ ডিফাইনচিয়েচনক ধৰি লোৱা থাইচ এক্স স্কোৱাৰ এইটো কেনেকৈ কৈছিলোঁ মনত আছেনে যিহেতু ইয়াত তিনিটো কনষ্টেণ্ট আছিলে তাক আমি বাহিৰলৈ উলিয়াই লৈছিলোঁ মনত পৰিছে মানে আমি ডিফাইনচিয়েচনত কনষ্টেণ্ট থাকিলে বাহিৰলৈ উলিয়াই লওঁ তাৰপিছত যেনেকৈ ডিফাইনচিয়েচন আছে তেনেকৈ কৈ পেলাওঁ এনেকৈ কৈছিলোঁ মনত পৰিছে চবেই তিনিটোতো তিনিভাগে থাকিব ওপৰত দুইটো পাৱাৰটো আগলৈ গুচি আহিব এক্স আৰু এক এটা কমি যাব মানে আল্টিমেট আনচাৰ পাইছিলোঁ ছিক্স এক্স মানে মই এইটো বুজাবলৈ চেষ্টা কৰিছোঁ ডিফেনচিয়েচনত যদি বস্তুটোৰ লগত কিবা কনষ্টেণ্ট এটা থাকে সেইটো আগলৈ গুচি আহে সেই কনচেপ্টটো ইণ্ডিকেশ্যনতো হয় সেই কনচেপ্টটো ক'ত হয় ইণ্ডিকেশ্যনতো হয় কিবা এটা কনষ্টেণ্ট যদি ভিতৰত সোমাই থাকে সেইটো কি হ'ব বাহিৰলৈ ওলাই আহিব ডেট মিনছ মই এটা এক্সাম্পল এটা দিছোঁ ধৰি লোৱা ইণ্ডিকেশ্যন কি লিখিম কি লিখিম কি লিখিম কি লিখিম এক্স টু দি পাৱাৰ এনেকৈ আছে ধৰি লওক ইণ্টিগেশ্যন থি এক্স স্কোৱাৰ ডি এক্স এতিয়া এইটোক ইণ্টিকেশ্যন কৰিব লাগে কেনেকৈ কৰিম তেন্তে কি হ'ব প্ৰথম ইয়াত তিনিটো কি হয় এই প্ৰথম তিনিটো কি হয় কনষ্টেণ্ট এইটো বাহিৰলৈ ওলাই আহিব কথাটো বুজি পালে বাকীটো যেনেকৈ আছে লিখি দিবা এক্স স্কোৱাৰ ডি এক্স এইটো খালে ক্লিয়াৰ এতিয়া তিনিটো তেনেকৈ থাকিলে এতিয়া ওপৰত কি হ'ব এতিয়া এতিয়া এইটো ছিম্পুল ইণ্টিকেশ্যন কেনেকৈ কৰিম পাৰিম নহয় এক্স ওপৰত দুই আছে দুই প্লাছ এক লিখিম তলত কি লিখিম দুই প্লাছ এক আৰু প্লাছ চিটো লাষ্টত লিখি দিম সেইটোৰ লগত কোনো কথা নাই চিটো লিখি দিম এতিয়াতো কি হ'ল থি এক্স কিউব বাই দুই দুই যোগ একোৱে লে কিমান থি প্লাছ চি তেন্তে এই তিনি তিনি কটা পাতি গ'ল কেতিয়াবা নাযাবও পাৰে বাৰু কথা পাতি এক্স কিউব প্লাছ চি এই কথাটো বুজি পালা এনেকুৱা মানে মই এইটো কথা বুজাবলৈ চেষ্টা কৰিছোঁ যদিহে কিবা এটা কনষ্টেণ্ট থাকে সেইটো বাহিৰলৈ ওলাই আহে যেনেকৈ ডিফেঞ্চিয়েচনত হয় এইটো বুজি পালানে অ'কে কিমান বুজি পালে এতিয়া গম পাই যাম নেক্সট কুৱেশ্যন এইটো লিখি লোৱা হ'লনে দুখলৈকে লিখা হ'ল নাইকোৱা हल देखा स्क्रीनश्ट ला हल ठीक गुड पास गार्ल अल्सो पचास नम्बर ते मोक क्यासने पर इंटीग्रेशन फाइव डि एक्स क्या पास মই হৈছে নহয় আনচাৰটো কৈ নিদিওঁ মই আগে চাই ল'ম চবৰে আনচাৰটো কোন নেকি দিয়ে হাই ছাৰ হাই চাগৰিকা তুমি বহুত লেটকৈ জইন হৈছে চাগৈ তুমি বুজি নাপোৱা যদি ৰেকৰ্ডেড ভিডিঅ'টো চাই ল'বা ইউটিউবত পাবা বা মোলৈ মেছেজ এটা দিলেও হ'ব ৰেকৰ্ডেড ভিডিঅ' লিংকটো দি দিম ডাবল এইট ডাবল ওৱান জিৰ' ছিক্স নাইন এইট ওৱান থ্ৰী মানে তুমি আমাৰ বেষ্টত এণ্ডো হয় ছাৰ তোমাৰ নাম নাপোৱা চাগৈ পিয়মে কৈছে ফাইভ এক্স মই নকওঁ হৈছে নহয় মই লাষ্টত ক'ম যি নহওক বা আনচাৰটোৰ লগত চি লাগিব খালী এইটো ইনডেফিনিট হয় প্লাছ চি লিখিব লাগিব হ'ব বাৰু সেইটো মই গম পাইছা বুলি ধৰি লৈছোঁ চাগৰিকা তুমি ৰেকৰ্ডেড ভিতৰ কাৰণে ইয়ালৈ মেছেজ দি দিবা বা কিবা এটা অংকিতা ফাইভ এক্স আমান ফাইভ এক্স প্লাছ চি মানে আৰু বাকীখিনি অঁ হিমাক্ষি ফাইভ এক্স প্লাছ চি ই ফাইভ এক্স প্লাছ চি জুনু ফাইভ এক্স প্লাছ চি মই চিনে নকওঁ বৃন্দাবন ফাইভ এক্স প্লাছ চি নদীখন সেইফালে গৈ আছে কাৰণে চবে কৈছেনে নে নিজে ভা বুজি মেলি কৈছা ন আশা কৰিছোঁ বুজি মেলি কৈছা বাৰু এনেই নক'বা তুমি ফাইভ এক্স অ'কে সেইটোৱে অভিয়াছ কথা প্ৰথম এইটো পাঁচটো পাঁচটো কনষ্টেণ্ট বাহিৰলৈ উলিয়াই দিলোঁ থাকিলে ইণ্টিকেশ্যন ডি এক্স ইণ্টিকেশ্যন ডি এক্স মানে এক্স টু এক্স টু দি পাৱাৰ জিৰ' এক্স ওপৰত পাৱাৰ জিৰ' আছে তেন্তে এক্স ৰ'বত পাৱাৰ জিৰ' থাকিলে কি হ'ব কৈছোঁ নহয় এক্স হ'ব আৰু লগত প্লাছ চি লিখিব লাগিব হৈছে চবৰে হৈছে চবেই বুজি পাইছে ঠিক আছে তেন্তে এই এই কনচেপ্টটো এই ফৰ্মুলাটো বেছ কৰি তোমালোকে চব ধৰণৰ কুৱেশ্যন কৰিব পাৰিবা বুলি ভাবিছোঁ এইটোৱে বেছিক ফৰ্মুলা ইণ্টিকেশ্যনৰ আৰু বাকী ফৰ্মুলাও আছে বাৰু আৰু কনষ্টেণ্ট থাকিলে বাহিৰলৈ ওলাই আহিব নেক্সট ফৰ্মুলাই হয় যদি তোমালোকক লিখা থাকে মানে ইণ্টিগ্ৰেশ্যন অফ ই এক্স ই টু দিব এক্স কৰিব লাগে মানে এক্সপনেঞ্চিয়েলক ইণ্টিগ্ৰেচন কৰিব লাগে এইটো ফৰ্মুলা বাকচ বনা এক্সপনেঞ্চিয়েলক ইণ্টিগেশ্যন কৰিলে কি পাম কোনবাই টুক্কা মাৰিব পাৰিবা নেকি বাৰু অনুমান লগাব পাৰিবা নেকি মোক ক্লাছটো ইণ্টাৰক্টিভ কৰিবলৈ চেষ্টা কৰিছোঁ আৰু কোনোবাই টুক্কা লগাব পাৰিবা নেকি এক্সপনেঞ্চিয়েলক ইণ্ডিকেশ্যন কৰিলে এইটো ফৰ্মুলা হ'ব খালি দেই ফৰ্মুলা নম্বৰ কেনেকুৱা হ'ব জানো ফৰ্মুলা ঠিক চাগৈ এই বাদ দিয়া নাম্বাৰ কৰিবলৈ বাকচ বনাই বনাই গ'লে হ'ল ফৰ্মুল এক্সপনেঞ্চিয়েলক মানে ই ই টু ডিপৰা এক্সক ডি ইণ্ডিকেশ্যন কৰিলে কি আহিব কোনোবাই ক'ব পাৰিবা নেকি পিয়মে কৈছে ই টু ডি পোৱা এক্স আৰু কাৰোবাৰ মনত ই টু দি পাৱাৰ এক্স অঁ মই কি কৰিছিলোঁ ইণ্টিগ্ৰেশ্যন ইজ দ্য ৰিভাৰ্চ প্ৰচেছ অফ ডিফাইনচিয়েচন ই টুইটি পাৰ এক্সক ডিফাইনচিয়েচন কৰিলে কি হয় ই টুটি পাৱাৰ এক্সে হয় মনত আছেনে তেন্তে এই বস্তুটোক ইণ্টিগ্ৰেশ্যন কৰি দিলে কি পাম ই টুটি পাৰ এক্সে পাম হৈছে তেন্তে কি হ'ব ই টুইটি পাৰ এক্সে হ'ব আৰু প্লাছ ইটো লিখিব লাগিব আৰু প্লাছ ইটো নিলিখিলে হ'ব গম পাইছা সেইটো ই টু ডি পাৱাৰ এক্স ঠিক আছে এইটো হ'ল নেক্সট ফৰ্মুলা কেনেবোৰ ফৰ্মুলা হ'ব জানো এইটো হ'ল নেক্সট ফৰ্মুলা ইয়াতে আৰু এটা কনচেপ্ট আছে সেই কনচেপ্টটো ক'ৰ পৰা উৎপত্তি হ'ল সেইটো মই পাছত বুজাই দিম বাৰু ইয়াতে আৰু এটা কনচেপ্ট আছে যদিহে তোমালোকৰ আগত যেনেকৈ আমি এটা অংক কৰিছোঁ মনত আছেনে চেইন উলৰ দ্বাৰা ই টু ডিপা যদি টু আইচ এক্স থাকে টু ডিপা এক্স থাকে মোৰ হোমৱৰ্কৰ কুৱেশ্যনত আছিলে এনেকুৱা এটা তেতিয়া আমি কি কৰোঁ চেইন উল লগাওঁ ছাৰ ফোন চুইচ অফ অঁ হ'ব বোলে কাৰেণ্টটো নাই বাৰু একো নাই এতিয়া ৰেকৰ্ডেত চাই ল'বা যদি ছুইচ অফ হৈ যায় মই এনেও আহিম বাৰু আজি মোৰ ক্লাছ আছে এতিয়া পাঁচটা বাৰ নহয় আজি অকণমান লেহেম কৰিছোঁ তোমালোকে ৰিভাইজ কৰিবা নেক্সট ক্লাছ অলপ ধুনীয়াকৈ ইণ্ডিকেশ্যন কৰিম এটামান ক্লাছ লাগিছে নেক্সট ক্লাছ কেতিয়া হ'ব মই কৈ দিম গুৰুত এতিয়া আজি মোক ভাবিব লাগিব চা হোৱাইট পেণ্ট দি লিখক অ'কে যদি তোমালোকক ক'ৰবাত লিখা থাকে ই টু দি পাৱাৰ এম এক্স ডি এক্স এম এক্স মানে কি এম যিকোনো হ'ব পাৰে মানে ধৰি লোৱা ই টু ডি পাৰ টু এক্স হ'ব পাৰে টু এক্স হ'লে এম কিমান টু ই টু দি পাৱাৰ থাই ছেক্স হ'ব পাৰে থাইছেক্স হ'লে এম কিমান থি সেইটো যদি এইটো ফৰ্ম এটত থাকে তেতিয়া সেইটো ইণ্ডিকেশ্যন কৰিলে কি হ'ব সেইটো ইণ্ডিকেশ্যন কৰিলে ই টু দি পাৱাৰ এম এক্সে হ'ব সেইটোৱে হ'ব ডিভাইডেড বাই খালি এম কৰিব লাগিব ডিভাইডেড বা কি কৰিব লাগিব এম কৰিব লাগিব এই কথাটো মনত ৰাখিব এইটো ফৰ্মুলা টাইপ নহয় আৰু এইটো প্ৰায় ইয়াক ইয়াৰ তলতে এনেকৈ কাচিন মাৰি লিখি ল'বা আমি যেনেকৈ ডিফাইনচিয়েচনক ই টু দি পাৱাৰ টু আইচ এক্স হ'লে কি হয় মনত আছে ন এই গোটেই বস্তুটো কেপিটেল এটা এক্স বুলি ধৰি লওঁ আৰু তাক ডিফাইনচিয়েচন কৰি দিওঁ মানে ই টু ডি পাৰ টুৱাইচ এক্স টুৱাইচ এক্সৰ হ'ব আকৌ কেপিটেল এটা এক্সত যাতে যে আকৌ যে ডি ডিফেনচিয়েচন কৰোঁ চেইন ৰোল লগায় কিন্তু ইয়াত চেইন ৰ'ল টেন ৰূল লগাব নালাগে আৰু ওপৰত যিটো থাকিব পাৱাৰ সেইটোৱে ডিভাইড কৰি দিব লাগে আৰু প্লাছ চিটো লিখিব লাগিব সেইটো অভিয়াছ কথা কথাটো বুজি পালানে মানে একজাম্পল হিচাপে যদি কওঁ মই ই টু দি পাৱাৰ থাইচ এক্স ডি এক্স এইটো তেন্তে ইণ্ডিকেশ্যন কিমান হ'ব ই টু দি পাৱাৰ থাইচ এক্সেই হ'ব কিন্তু ডিভাইডেড বাই কি কৰিব লাগিব থ্ৰী কৰিব লাগিব প্লাছ চি ঠিক আছে এইটো হ'ব তেন্তে নেক্সট মোক এটা ক'বানি ইটো দি পাব মাইনাছ এক্স ডি এক্স কিমান হ'ব তোমালোকে মেইন ফৰ্মুলা এইটো তাত তলত এই কনচেপ্টটো শিকাই দিলোঁ ওপৰত যদি পাৱা এক্স নাথাকি এক্সৰ লগত যদি কিবা সংখ্যা থাকে তেতিয়া সেই সংখ্যাটো ডিভাইড কৰিব লাগে এইটো কিমান হ'ব ক'বানি ইয়ে বতৰা আজি মই ইমান ইমান নাযাওঁ বাৰু এইখিনি খালী ভালকৈ ৰিভাইজ কৰিবা হা মানে আজি তোমালোকৰ টাইম দিয়া পাছত মোৰ ঘৰৰ ক্লাছৰ হেৰিটো আহিলে এতিয়া সেইটো কেঞ্চেলো কৰিব নোৱাৰোঁ এইটো কৈ দিলেই হ'ব আজি নেক্সট আমাৰ টিকোনমেট ইণ্ডিকেচন শিকিম ফৰ্মুলা কেইটামান আছে আৰু বাৰু বেছি ফৰ্মুলা নাই নেক্সট এটা ক্লাছত শেষ হৈ যাবাই নচ দিয়া আৰু ইটো দি পা মাইনাছ ফাইভ মাইনাছ ওৱান প্লাছ চি পিয়ম যোন কলিতা ইটো দি পাব মাইনাছ এক্স মাইনাছ ওৱান মাইনাছ এক্স মাইনা ঠিক আছে ইটো দিবা ইয়াত এম' ভেলু কিমান সেইটো চবেই গম পাইছে এম' ভেলু কিমান এম' এক্সৰ আগত কি আছে মাইনাছ ওৱান আছে এম' ভেলু মাইনাছ ওৱান এইটোৰ পৰা সেইটো ছেইম থাকিব মাইনাছ এক্স বাই মাইনাছ ওৱানে ডিভাইড কৰিব লাগিব প্লাছ টু এইটোকে চিম্প্লিফাই কৰিলে মাইনাছ ওৱানটো আগত লিখি দিয়া মাইনাছ এইটোৰ পৰা মাইনাছ এক্স প্লাছ থ্ৰী এইটো বুজি পালা ঠিক আছে অঁ অ'কে আজি একদম চিম্পুল চিম্পুল হোমৱৰ্ক দুটামান লোৱা আজি ক্লাছটো এণ্ড কৰিম হা এতিয়া আৰু তই কোৱা লেতেন মোক ক্লাছটা মানে এতিয়া মেছেজ আহি আছে ক্লাছটো ক'ব লাগিব এটেণ্ড কৰিব লাগিব ঠিক আছে এইখিনি স্ক্ৰীণশ্বট তাল লৈ লোৱা এই যি যিসমূহক দিম আজি ইমান বেছি শিকাও নাই ফৰ্মুলেইটা খালী ৰিভাইজ কৰিব মনত ৰাখিবা সেইটোৱে বেছি ফৰ্মুলা খালি দেই ইণ্টিগ্ৰেশ্যনৰ সেইটোৱে বেছি ফৰ্মুলা প্ৰথমটো হৈছে ইণ্টিগ্ৰেশ্যন এইটো কিউব খালি দেই এইটো কিউব স্কুল নহয় এইটো তিনি আছে ক'ত এক্সৰ ওপৰত মাইনাছ থ্ৰী বাই টু পাৱাৰ কোনটো ক্লাছত নহয় মোৰ নিজৰ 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 আমাৰ কলেজকে চাই থব নহ'লে সুমুখিন লিখিল

আজি বেছি দিবলৈ কাৰণ আমাক কুৱেশ্যনে ইমান নকৰিলোঁ হয়নে নেক্সট এইটো লিখা টেন ডি এক্স কৈ দিম কৈ দিম মোক মেছেজটো চিলেই হ'ল বাৰু কৈ দিম নে হ'ব দিয়া এই সাতটা হ'লে হ'ব স্ক্ৰীণশ্বট লৈ ল কাৰণ আজি মানে হেৰি নকৰিলোঁ নেক্সট ক্লাছত আমাৰ এইটো ইণ্ডিকেশ্যন হৈ যাব খালি ফৰ্মুলাটো মেইন ফৰ্মুলা এইটো ভালকৈ ৰিভাইজ কৰিবা এইটো মেইন ফৰ্মুলা এইটো ভালকৈ ৰিভাইজ কৰিবা হা ঠিক আছে মেছেজ আহি গ'ল ঠিক আছে কাৰোবাক কিবা সুধিবলগীয়া আছেনে নেক্সট ক্লাছ কেতিয়া কৰিম মই ক'ম পাওঁ যদি কৈ দিম মই কৈ দিম মই গুগলত কৈ দিম তেতিয়া হ'ব নেক্সট ক্লাছ মই গ্ৰুপত কৈ দিম নেক্সট গ্ৰুপত এধৰি আছা না নহ'লে মোক মেছেজ এটা দিবা মই এতিয়ালৈকে ঠিয়ান কৰা নাই মানে মোৰ পাহৰি থাকিলোঁ আজি থিয়ান কৰিব লাগে মানে নহ'লে ইউটিউবত যিটো ভিডিঅ' আপলোড আপলোড কৰিম তাৰ ওলৰ তলত লিখিম হা মই তোমাৰ লগত গম পাবা ইউটিউবতো কমিউনিটি দিওঁ ঠিক আছে এইটো স্ক্ৰীণশ্বট ল'লা তেন্তে আজিলৈ হ'ব আজি অলপ সোনকালে আহিছোঁ चाहे क्या ना थैंक यू थैंक यू